নমস্কাৰ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত আজি সম্পন্ন হৈ যোৱা চৰাইদেউ জিলাৰ পি টি এছ পৰীক্ষাৰ গণিত আৰু প্ৰশ্নপাৰখন আলোচনা কৰিম তোমালোকৰ জিলাটো যদি ইতিমধ্যে পি টি এছ পৰীক্ষা সম্পন্ন হৈ গৈছে বা অলপতে সম্পন্ন হ'বলৈ গৈ আছে তেন্তে গণিত আৰু বিজ্ঞানৰ প্ৰশ্নপাত দুখন পি ডি এফ শাখাত আমাৰ হোৱাটছআপ নম্বৰ ডাবল এইট ডাবল ওৱান জিৰ' ছিক্স নাইন এইট ওৱান থিত প্ৰেৰণ কৰিবা তোমালোকে প্ৰেৰণ কৰা প্ৰশ্নপাৰৰ আলমত মই এনেদৰে ভিডিঅ' প্ৰস্তুত কৰি পাৰিম আজি আমি এই পেপাৰখনত বেচিকেলি প্ৰথম এম চি কিউ কুৱেশ্যনখিনি ডিছকাছ কৰিম প্ৰথম পঞ্চল্লিছটা কুৱেশ্যন এম চি কিউ টাইপৰ হয় আৰু ইয়াত প্ৰথম কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনবোৰ সংখ্যা ক্ৰমে সমানুপাতত থাকিব তোমাক চাৰিটা অপশ্যন দিয়া হৈছে ইয়াৰ ভিতৰত কোন কোনটো অপশ্যনৰ সংখ্যাবোৰ সমানুপাতত থাকিব আমি সেইটো ক'ব লাগে সমানুপাতত থাকিব হ'লে ওচৰ চুৰিকৈ থকা সংখ্যাবোৰ সংখ্যাবোৰ অনুপাত সমান হ'ব লাগিব তোমালোকে যদি ইয়াত অপশ্যন বিত চোৱা অপশ্যন বিত যদি তুমি দহ আৰু বিছৰ অনুপাত উলিওৱা কিমান পাবা সেইটো টেন বাই টুৱেণ্টি টেন বাই টুৱেণ্টি অৰ্থাৎ ওৱান বাই টু পাবা ঠিক একেদৰে থাৰ্টি আৰু ছিক্সটি যদি অনুপাত উলিওৱা সেইটো পাবা ওৱান বাই টু গতিকে আমি ক'ব পাৰোঁ তেন্তে টেন টুৱেণ্টি থাৰ্টি ছিক্সটি এই সংখ্যাকেইটা সমানুপাতত থাকিব বাকীবোৰৰ ক্ষেত্ৰত তুমি এই কণ্ডিশ্যনটো ফুলফিল মানে হোৱা নে দেখা নোপোৱা ঠিক আছে গতিকে অপশ্যন বিৰ ক্ষেত্ৰতহে এই কণ্ডিশ্যনটো ফুলফিল হ'ব গতিকে কাৰেক্ট অপশ্যন হ'ব বি এতিয়া দুই নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱাচোন তোমাক এটা বেচিকেলি এক্সপ্ৰেশ্যন দিয়া আছে এই এক্সপ্ৰেশ্যনটোৰ পৰা তুমি এমৰ মানুহ উলিয়াব লাগে এতিয়া ইয়াত তেন্তে তুমি এক্সপ্ৰেশ্যনটো চ'ল্ভ কৰিব যাতে তোমাক দুটা দুটা ফৰ্মুলা লাগিব এটা হৈছে এইটো টিপা এম ডিভাইডেড বাই এইটো দি পাওঁ এন ইজুকুৱেল টু এই টুটি পাওঁ এম মাইনাছ এন হয় আৰু এটা ফৰ্মুলা লাগিব সেইটো হৈছে এ টু ডি পাৱাৰ এম ইন টু এ টু ডি পাৱাৰ এন ইজিকেল টু এ টু ডি পাৱাৰ এম প্লাছ এন হয় এই টু টিপা এম ডিভাইডেড বা এ টোৰ পৰা এন থাকিলে এইটোৰ পৰা এম মাইনাছ এন হয় আৰু এইটো প্লাছ হয় এতিয়া ইয়াত বেচিকেলি আমি প্ৰথমে ইয়াত এইটো ডিপাৱাৰ এম ডিভাইডেড বাই এ টু ডিপা এন সেই ফৰ্মুলাটো লগা কৰিম তেতিয়াতো কি হৈ যাব মাইনাছ টু টু দি পাৱাৰ এম প্লাছ এইট আৰু ইয়াত যদি সেই বিধিটো লগা কিমান হ'ব মাইনাছ টু টু দি পাৱাৰ ফাইভ মাইনাছ টু ফাইভ মাইনাছ টু মানে থ্ৰী হ'ব ইজুকেল টু এইটো হ'ব মাইনাছ টু টু দি পাৱাৰ এইট এতিয়া এইটো নেক্সট কিমান হ'ব এইকেইটা পুৰণত আছে পুৰণত থাকিলে এড হৈ যাব মাইনাছ টু টু দি পাৱাৰ এম প্লাছ এইট প্লাছ থ্ৰী থ্ৰী ডেট মিনছ এম প্লাছ ইলেভেন হ'ব ইজুকুৱেল টু মাইনাছ টু আৰু ওপৰত পাৱাৰ আছে এইট এতিয়া যিহেতু এইফালেও ঘাট মাইনাছ টু আছে এইফালেও ঘাট মাইনাছ টু আছে গতিকে ওপৰৰ সূচকবোৰ সমান হ'ব লাগিব গতিকে আমি ক'ব পাৰিম এম প্লাছ ইলেভেন ইজুকুৱেল টু এইট হ'ব ইয়াৰ পৰা আমি এমৰ ভেল্যু যদি কেলকুলেট কৰোঁ কিমান পাম এম ইকুৱেল টু এইট মাইনাছ ইলেভেন অৰ্থাৎ মাইনাছ থ্ৰী গতিকে এমৰ মান কিমান মাইনাছ থ্ৰী কিন্তু ইয়াত অপশ্যনত দিয়া নাই গতিকে এমৰ মান কিমান হ'ব মাইনাছ থ্ৰী হ'ব আইথিম বুজি পেলাই কেনেকৈ কৰিব লাগে ইয়াত অপশ্যনকেইটা আইথিম ভুল হৈ আছে এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনকেইটা সংখ্যাৰ মাজত ষাঠিটা স্বাভাৱিক সংখ্যা আছে তোমালোকে নিশ্চয় এটা কনচেপ্ট জানা এন স্কোৱাৰ আৰু এন প্লাছ ওৱান হোল স্কোৱাৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা থাকে টুৱাইচেণ্টা সেই কনচেপ্টটোৰ মতে যদি আমি মিলাই চাওঁ তুমি যদি থাৰ্টিক এন হিচাপে কনচিডাৰ কৰা এইটো হৈ গ'ল তেন্তে এন স্কোৱাৰ আৰু এইটো হ'ল এন প্লাছ ওৱান হোল স্কোৱাৰ তেন্তে ইহঁতৰ মাজত যদি মই স্বাভাৱিক সংখ্যাই কনচিডাৰ কৰোঁ কিমান হ'ব টু ইন টু এন এতিয়া এনৰ ভেল্যু কিমান থাৰ্টি গতিকে টু ইনটু থাৰ্টি অৰ্থাৎ কিমানটা হ'ব ছিক্সটিটা গতিকে আমি ক'ব পাৰোঁ থাৰ্টি স্কোৱাৰ আৰু থাৰ্টি ওৱান স্কোৱাৰৰ মাজত ষাঠিটা স্বাভাৱিক সংখ্যা থাকিব গতিকে অপশ্যন চিকাৰে হ'ব এতিয়া নেক্সট কুৱেশ্যনটোত কৈছে টুৱেণ্টি থ্ৰীৰ ঘনৰ এককৰ স্থানৰ অংকটো হ'ল টুৱেণ্টি থিক্স যদি আমি ঘন কৰোঁ তাৰ এককৰ ঘৰত কি থাকিব তাৰ বাবে তিনিটো তিনিবাৰ পূৰণ কৰি দিয়ে ইয়াত একক ঘৰত যিহেতু তিনি আছে তিনিক তিনিবাৰ পূৰণ কৰা তিনিক তিনিবাৰ যদি আমি পূৰণ কৰোঁ কিমান পাম তিনি তিনি গুণ ন ন তিনি গুণ সাতাইছ যিহেতু একক ঘৰত সাত আছে গতিকে আমি ক'ব পাৰিম যে যিটো সংখ্যা পাম তাৰো একক ঘৰত সাত থাকিব এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে পাঁচ নম্বৰ কুৱেশ্যন একৰ্ডিং টু ইউক্লিড ডিভিজন এলগুৱেথম ইফ এ ইকুৱেল টু বি কিউ প্লাছ আৰ হোৱে এ এন বি আৰ এনি টু পজিটিভ ইণ্টিজাৰ্ছ এণ্ড বি ইকুৱেল টু থি দেন দ্য ভেলুছ অফ আৰ ইজ অ'কে ইউক্লিডৰ বিভাজন প্ৰমেৰিকা মতে এ ইকুৱেল টু বি কিউ প্লাছ আৰ য'ত এ আৰু বি যোগাত্মক অখণ্ড সংখ্যা আৰু বি মান থি হ'লে আৰৰ মানবোৰ কি হ'ব আমি এটা কথা জানো এই কণ্ডিশ্যনটোৰ লগত আমাৰ আৰু এটা কণ্ডিশ্যন আছিলে সেইটো হ'ল জিৰ' লেচ দেন ইকুৱেল টু আৰ লেচ দেন বি আৰৰ ভেলু সদায় শূন্য বা শূন্যতকৈ ডাঙৰ হ'ব কিন্তু বিতকৈ সৰু হ'ব ইয়াত বি ভেলু কিমান বি ভেলু হৈছে থি গতিকে আমি এই এক্সপ্ৰেচনটোকে নতুন ধৰণে লিখিব পাৰিম জিৰ' লেছ দেন ইকুৱেল টু আৰ লেছ দেন থ্ৰী গতিকে আৰমান কি হ'ব পাৰিব আৰমান জিৰ' হ'ব পাৰিব ঠিক একেদৰে আৰমান ওৱান হ'ব পাৰিব ঠিক একেদৰে আৰমান টু হ'ব পাৰিব ঠিক একেদৰে আৰমান থ্ৰী হ'ব নোৱাৰে কাৰণ থিতকৈ সৰু হ'ব লাগিব গতিকে কি কি হ'ব পাৰিব জিৰ' ওৱান টু গতিকে অপশ্যন এইটো কাৰণ অপশ্যন বেচিকেলি কোনটো কাৰণ অপশ্যন চিৰ কাৰণ ঠিক আছে অপশ্যন এ এ টু অপশ্যন বি য়েছ চৰি অপশ্যন বিকাৰ হ'ব এটো হ'ল অপশ্যন এ ঠিক একেদৰে এটো হ'ল অপশ্যন বি এটো হ'ল অপশ্যন চি ঠিক একেদৰে এইটো হ'ল অপশ্যন ডি এতিয়া আমি ইউক্লিত বিভাজন প্ৰমিকাটো এইটো বুলি জানোৱেই সদায় তাৰ লগত এই কথাটো মনত ৰাখিবা জিৰ' লেছ দেন ইউকুৱেল টু আৰ লেচ দেন বি হয় ঠিক আছে আৰ মানে কি মানে ৰিমাইণ্ডাৰটো ভাগ শেষটো গতিকে আৰমান কি কি হ'ব পাৰিব আৰু মান শূন্য হ'ব পাৰিব ঠিক একেদৰে আৰু মান ওৱান হ'ব পাৰিব ঠিক একেদৰে আৰুমান টু হ'ব পাৰিব যিহেতু ইয়াত বিমান হৈছে থি গতিকে থিতকৈ সৰু হ'ব লাগিব এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে দুটা সংখ্যা এ আৰু বি ৰ লাগু এল হ'লে সংখ্যা দুটা গহ সাগুৰ কিমান হ'ব আমি এটা কথা জানো ল সাগু পূৰণ গুৰু ইজোকেলটো সংখ্যা দুটা পূৰণ ফল ল সাগুৰ যিহেতু এল কৈছে ঠিক আছে পূৰণ গাগুৰ চাপ'জ আমি যিহেতু নাজানো মই গহসাগুৰটোক এক্স বুলি ধৰি লৈছোঁ পূৰণ এক্স ইজোকেল সংখ্যা দুটা পূৰণ ফল সংখ্যা দুটা কি দিয়া আছে এ ইন টু বি মানে এ আৰু বি গতিকে পূৰণ কৰিলে এইটো বি হৈ যাব গতিকে আমাৰ গুৰু কিমান হ'ব গাগুৰ মানে এক্স বুলি ধৰি লৈছোঁ এক্স গ'লে কি হ'ব এ বি ডিভাইডেড বাই এল হ'ব গতিকে আমাৰ অপশ্যন এ কাৰিক নেক্সট কুৱেশ্যনটোত কোৱা হৈছে যিবোৰ সংখ্যাৰ দশমিক বিস্তিটি নিৰৱধি পৌৰ্ণপণিক হয় তেনেবোৰ সংখ্যা কি হয় যিবোৰ সংখ্যাৰ দশমিক বিস্তৃতি নিৰৱধি পৌৰ্ণপণিক মানে শেষ নহয় দশমিক বিস্তিটি লগতে একেধৰণৰ সংখ্যা ওলায় মানে ধৰি লওক মই যদি এটা একজাম্পল দিওঁ জিৰ' পইণ্ট ধৰি লওক ওৱান টু ওৱান টু ওৱান টু ডট ডটকৈ গৈ আছে ইয়াৰ দশমিক বিস্তিতি শেষ হোৱা নাই গতিকে এইটো নিৰৱধি আৰু একেধৰণৰ সংখ্যাই ওলাইছে ওৱান টু ওৱান টু ওৱান টু ইয়াৰ পাছত গেইন ওৱান টো ওলাব গতিকে এনেকুৱা ধৰণৰ সংখ্যাক কয় এনেকুৱা ধৰণৰ দশমিক বিস্তৃতিক কয় নিৰৱধি পৌৰ্ণপণিক আৰু এইবোৰে বেচিকেলি এটা পৰিমীয় সংখ্যা ৰিপ্ৰেজেণ্ট কৰে নিৰৱধি পৌৰ্ণপণী হ'লে কি হ'ব পৰিমীয় সংখ্যা হ'ব আৰু নিৰৱধি অপূৰ্ণপনী হ'লে অপৰিমীয় সংখ্যা হ'ব গতিকে আমাৰ অপশ্যন চি কাৰ হ'ব এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে এটা দ্বিঘাত বহুপথ নিৰ্ণয় কৰা যাৰ শূন্য দুটা পূৰণফল আৰু সমষ্টি যথা কমে ফাইভ আৰু এইট ঠিক আছে শূন্যকেইটাৰ পুৰণফল ফাইভ আৰু সমষ্টিটো হৈছে এইট সেইটো ভুল নকৰিবা প্ৰথমটো পূৰণফল দ্বিতীয়টো সমষ্টি হয় গতিকে আমাৰ দীঘাত বহুপথটো আমি কেনেকৈ লিখিম প্ৰথম লিখিম আমি এক্স স্কোৱাৰ মাইনাছ শূন্য দুটাৰ সমষ্টি সমষ্টি যিহেতু ফাই এইট গতিকে এইটোৰ লগত এক্স লগাই দিম প্লাছ শূন্য দুটাৰ পূৰণফল পূৰণফল যিহেতু ফাইভ ফাইভ লগাম আৰু তাৰ আগত যিহেতু এইটো বহুপথ হিচাপে কনচিডাৰ কৰিছে তাৰ আগত যিকোনো এটা ধুভক তুমি কনচিডাৰ কৰিব পাৰা গতিকে কে লিখিব পাৰা গতিকে কে ইনটো এক্স স্কোৱাৰ মাইনাছ এইট এক্স প্লাছ ফাইভ অপশ্যন এ কাৰেক্ট এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে এ এক্স কিউব এ এক্স কিউব প্লাছ বি এক্স স্কোৱাৰ প্লাছ চি এক্স প্লাছ ডি ডি ঘাট বহুপথ হ'ব যদিহে এইটো কেতিয়া দীঘাট বহুপথ হ'ব ডি ঘাট বহুপথ হ'ব হ'লে টি ঘাট পথ থাকিব নালাগিব এতিয়া টি ঘাট পদ যদিহে আমাৰ এ ভেলু যদি জিৰ' হৈ যায় ইফ ইউ কনচিডাৰ এ ইকুৱেল টু জিৰ' যদিহে আমি এ জিৰ' কনচিডাৰ কৰোঁ এই টাৰ্মটো একদম নোহোৱা হৈ যাব এই টামটো নোহোৱা হোৱাৰ লগে লগে এইটো এটা দীঘাট বহুপথ হৈ যাব গতিকে এ মান যদি জিৰ' হৈ যায় তেতিয়া আমি ক'ব পাৰিম তেন্তে এইটো এটা দীঘাত বহু পদ হ'ব গতিকে আমাৰ অপশ্যন চি কাৰেক হ'ব কিন্তু ইয়াত বি মান জিঅ' হ'ব নোৱাৰে যদিহে বি মান জিঅ' হৈ যায় এইটো এইটো পদো নোহোৱা হৈ যাব নহয় জানো জিৰ' ইনটো এক্স স্কোৱাৰ নোহোৱা হৈ যাব গতিকে তেতিয়াহে সেইটো ৰৈখিক হৈ যাব কথাটো বুজি পাইছেনে যদিহে এ এ টু জিৰ' হয় তেতিয়াহে সেইটো দীঘাত হৈ হৈ থাকিব বাট তাতো এটা কথা আছে বি জিৰ' হ'ব নোৱাৰে বি যদি জিৰ' হৈ যায় এই টাৰ্মটো নোহোৱা হৈ যাব গতিকে আমাৰ অপশ্যন চি কাৰেক হ'ব নেক্সট কুৱেশ্যনটোত কোৱা হৈছে এটা ফিগাৰ দিয়া আছে এটা চিত্ৰ দিয়া আছে ইয়াত ৱাই কুৱেলু এফ অফ এক্স লেকডাল দিয়া আছে বেচিকেলি লেখৰ পৰা দুটা উক্তি হ'ল দুটা উক্তি তলত লিখি দিছে অ'কে এইডাল লেখ দিয়া আছে এটা বহু দীঘাত বহু পদৰ লেখ হয় আৰু ই একচ্যত যিহেতু দুটা বিন্দুত কাটিছে গতিকে ইয়াৰ শূন্য কেইটা থাকিব দুটা থাকিব গতিকে প্ৰথম পইণ্টটোত কি দিছে ৱাই কুৱেলু এফ অফ এক্সৰ শূন্য সংখ্যা কিমান দুই এইটো সঁচা কথা এইটো কি সঁচা কথা কাৰেক্ট অ'কে আৰু নেক্সটটোত কৈছে ৱাই কুৱেলটো এফ অফ এক্সৰ বহুপথ এটা ৰৈখী বহুপথ এইটো মিছা কথা কাৰণ এইটো এই যিহেতু দুটা শূন্য আছে গতিকে ই দীঘাত বহুপদৰ নিৰ্দেশ কৰিব গতিকে প্ৰথম ষ্টেটমেণ্টটো সঁচা কিন্তু দ্বিতীয় ষ্টেটমেণ্টটো মিছা গতিকে আমাৰ কোনটো কাৰে হ'ব উক্তি এক শুদ্ধ কিন্তু উক্তি দুই অশুদ্ধ গতিকে আমাৰ অপশ্যন ডি কাৰণে হ'ব কোনটো অপশ্যন কাৰে হ'ব অপশ্যন ডি নেক্সট কুৱেশ্যনটোত কৈছে তলৰ তালিকাখনৰ পৰা একশমান উলিওৱা আমাক এখন তালিকা দিয়া হৈছে এই তালিকাখনৰ পৰা একশমান উলিয়াব লাগে মানে এ এ এই খালী ঠাইটোত কি আহিব সেইটো ক'ব লাগে ঠিক আছে খালী ঠাইটোত কি হ'ব এতিয়া চোৱা মানে তোমাক সমীকৰণ এটা দিয়া আছ সমীকৰণটো কি ৱাই ইকুৱেল টু টুৱাইচ এক্স মাইনাছ টু ঠিক আছে এইটো আৰু যদি তুমি এক্সমান যদি টু বঢ়াই দিয়া এই সমীকৰণটোত যদি এক্সমান টু বঢ়াই দিয়া ৱাই মান তুমি টু পাবা এক্স মান জিৰ' বঢ়াই দিলে ৱাই মান মাইনাছ টু পাবা এতিয়া যদি তুমি ৱাই মাইন ফ'ৰ পোৱা তাৰ সাপেক্ষে একশমান কি হ'ব লাগিব সেইটো দিছে ডেট মিনছ এই সমীকৰণটোত তুমি ৱাই জেগাত এবাৰ ফ'ৰ বঢ়াই দিয়া কাৰণ এইটো ৱাই ভেলু তুমি এক্সমানটো নাজানা ইজুকেলটো কিমান হ'ব টুৱাই চিক্স মাইনাছ টু এতিয়াতো কেলকুলেট কৰা এইটো কিমান হ'ব টুৱাইচ ছিক্স টুৱাইচ এক্স টু এভাগে টুৱাই ছিক্স মাইনাছ টুক এইফালে লৈ আনা ছাপ'জ ইফালে থাকিলে ফ'ৰ এইটো হ'ব টুৱাই চিক্স ইকুৱেল টু ছিক্স কাৰণ ফ'ৰ প্লাছ টু ছিক্স হৈ যাব আৰু এইফালে ইয়াৰ পৰা এক্সৰ ভেলি কিমান পাবা এক্স ইকুৱেল টু ছিক্স বাই টু ডেট মিনছ থ্ৰী এক্সৰমান কিমান হ'ব থ্ৰী হ'ব গতিকে অপশ্যন বি কাৰেক্ট এতিয়া নেক্সট কুৱেশ্যনটোত কোৱা হৈছে চিত্ৰ ওৱান পইণ্ট টুত দিয়া লেখৰ সমীকৰণটো নিৰ্ণয় কৰা ইয়াত তোমাক এটা লেখ দিয়া আছে চোৱাচোন এই লেকডালৰ সমীকণটো তুমি ক'ব লাগে এই লেখডালৰ সমীকৰণটো ক'ব লাগে এতিয়া ইয়াত দুটা পচিবিলিটি আছে তুমি আইডিয়া এই লেকডাল তুমি যিহেতু এইটো শৈশিক বহুৰ ওপৰত নিৰ্দেশ কৰিব চৰি ৰক্ষিক সমীকৰণ নিৰ্দেশ কৰিব গতিকে তুমি ধৰি লোৱা এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল টু জিৰ' হ'ব বুলি ধৰি লোৱা আৰু ইয়াৰ ওপৰত থকা দুটা শূন্য দিয়া আছে এটা শূন্য টু কমা জিৰ' সেইটো ইয়াত বঢ়াই দিয়া টু কমা জিৰ'টোত যদি তুমি প্ৰথমে বঢ়াই দিয়া ইয়াত টু কমাৰ জিৰ' বঢ়াই দিলে তুমি কিমান পাবা তাতকৈ বেছি ভাল উপায় হৈছে তোমাক মই বেলেগ এটা উপায় দেখাই দিওঁ ধৰি লোৱা তোমাক যদি এনেকৈ তেনেকৈ কৰিলেও হ'ব আই থিংক ইয়াত যদি মই এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল টু জিৰ' বুলি ধৰি লওঁবাৰ মই এক মিনিট চাই লৈছোঁ টু কমাৰ জিৰ'টো বঢ়াই দিলে হ'ব এইটো টুৱাইচ এ টুৱাইছে প্লাছ চি ইকুৱেল টু জিৰ' অ'কে নেক্সট জিঅ' ক্ৰমাটো বঢ়াই দিলে হ'ব টুৱাইচ বি প্লাছ চি অ'কে ইকুৱেল টু জিঅ' অ'কে এইকেইটাক যদি মই সজাই লিখোঁ টুৱাইচ এ প্লাছ চি ইকুৱেল টু টুৱাইচ বি প্লাছ চি হ'ব এতিয়া চি চি কটা কটি যাবগৈ ইয়াৰ পৰা তুমি এ ইকুৱেল টু বি পাবা এতিয়া যিটো সমীকৰণত এ ইকুৱেল টু বি হৈছে সেইটো চোৱা মানে এক্সৰ সহকটো আৰু ৱাই সহকটো সমান হ'ব লাগিব সেইটোৱে সমীকৰণ হ'ব তোমাৰ এক্সে হওক আৰু ৱাই হহক ক'ত সমান হৈছে অপশ্যন এইট গতিকে এইটো কাৰে হ'ব কথাটো বুজি পালানে মই কি কৰিলো এটা প্ৰচেছ এইটো প্ৰথম তুমি কি কৰা এই এই সমীকৰণটো তুমি মানে এই ৰেখাডালে নিৰ্দেশ কৰা সমীকৰণটো তুমি এইটো ধৰি লোৱা কাৰণ ৰৈখি বৰ সমীকৰণ হব গতিকে এ এক্স প্লাছ বি ৱাই প্লাছ ই ইকুৱেলটো জিঅ' ধৰি ল'লোঁ যিহেতু ইয়াৰ ওপৰত থকা এটা বিন্দু টু কমাৰ জিঅ' দিয়া আছে গতিকে এই বিন্দুটোৱে এই সমীৰণটো সিদ্ধ কৰিব গতিকে এক্সৰ জেগাত টু বহালোঁ ৱাই জেগাত জিঅ' বহালোঁ তাৰ পৰা এইটো সমীকৰণ পালোঁ ঠিক এইদৰে এটা বিন্দু জিঅ' কমাৰটো দিয়া আছে গতিকে সেইটো বহাই পেলাই এইটো পালোঁ এতিয়া এফেলো জিঅ' আছে এফেলো জিঅ' আছে গতিকে লেফ্ট হেণ্ড ছাইডকেইটা সমান হ'ব লেফ্ট হেণ্ড ছাইডকেইটা সমান কৰিলে এইটো পালোঁ ইয়াত চি চি কাটি দিলোঁ চি চি কটাৰ লগে লগে টুৱাইচ এ ইকুৱেল টু টুৱাইচ বি হ'ল টুটো কাটি দিলোঁ এ ইকুৱেল টু বি ডেট মিনছ তুমি যিটো সমীকণ পাবা সেই সমীকৰণটোত এ আৰু বি ভেলো সমান হ'ব এ মানে কি এক্সৰসহক বি মানে ৱাই সহক সেইকেইটা সমান হ'ব এক্সৰ আগত থকাটো আৰু ৱাই আগত থকাটো সমান হ'ব ডেট মিনছ সেইমতে চাব গ'লে অপশ্যন এইটো কাৰে এটা প্ৰচেছ এইটো নহয়তো ইয়াৰ আৰু এটা প্ৰচেছ আছে ধৰি লোৱা তোমাক যদি এনেকৈ এটা ষ্টেট লাইন দিয়া থাকে আৰু ষ্টেট লাইনৰ এইটোক কয় এক্স শেটাংশ এইফালে এক্স সংখ্যক যিটো বিন্দুত কাটে সেইটোক কয় এই দুয়োটোক কয় এক্স শেটাংশ আৰু এইফালৰ দুয়োটোক কয় ৱাই শেটাংশ ইয়াত একশ শেটাংশ কিমান ইয়াত যিহেতু টু কমাৰ যি কাটিছে এক্স শতাংশ হৈছে টু আৰু ৱাই শেটাংশ কিমান টু ঠিক আছে আৰু এনেকুৱা যদি হয় এক্স শ্ৰেতাংশ আৰু ৱাই চেটাংশ যদি তুমি গম পোৱা তেন্তে তাৰ সমীকৰণটো তুমি কৈ দিব পাৰিবা কেনেকৈ হ'ব এক্স বাই এ প্লাছ ৱাই বাই বি এইটো তোমালোকে নাপোৱা এডভান্স টকাসকলে পাইছা ইকুৱেল টু ওৱান এক্স মানে কি এ মানে কি এক্সৰ শেটাংশ আৰু ৱাই মানে বি মানে কি ৱাই শেটাংশ এক্স শেটাংশ কিমান হ'ব টু গতিকে এক্স বাই টু প্লাছ ৱাই বাই বি জেগাত কিমান হ'ব টু হ'ব ইকুৱেল টু ওৱান গোটেই সমীকৰণটোক টু এজ পূৰণ কৰি দিয়া এক্স প্লাছ ৱাই ইকুৱেল টু টু গতিকে ডাইৰেক্ট পাই গ'লা অপশ্যন একাৰী নহ'লে মই যেনেকৈ কৈছোঁ সেইটো প্ৰচেছতো তোমালোকে ভাবি চাব পাৰা এতিয়া নেক্সট কুৱেশ্যনটোত কৈছে তলৰ কোনযোৰ কোনবোৰ সমীকৰণ অসংগত অসংগত মানে যাৰ সমাধান নাথাকে তেনেবোৰ সমীকৰণকে অসংগত বুলি কোৱা হয় সমাধান নাথাকিলে কণ্ডিশ্যন কি হ'ব লাগিব এ ওৱান বাই এ টু ইজ ইকুৱেল টু বি ওৱান বাই বি টু ইজ নট ইকুৱেল টু চি ওৱান বাই চি টু যদিহে তোমালোকে অপশ্যন বি টো যদি তোমালোকে প্ৰত্যেকটো সমীকৰ অপশ্যন চেক কৰিব লাগিব যিহেতু ইয়াত মই বি টো চেজ দিগদ দিয়া দেখিছোঁ গতিকে মই বি প্ৰায় ষ্টাৰ্ট কৰোঁ অকণমান টেকনিক লগাই দিছোঁ আৰু টাইম হওক হয় হেৰি কৰিবৰ কাৰণে তোমালোকে গোটেইকেইটাতে চেক কৰি চাব পাৰা ইয়াত প্ৰথমটো যদি এ ৱান বাই এ টো উলিয়াই চাওঁ এইটো কিমান ল'ব টু বাই ফ'ৰ টু বাই ফ'ৰ মানে ওৱান বাই টু নেক্সট বি ওৱান বাই বি টো উলিয়ালে কিমান হ'ব এইটো মাইনাছ থ্ৰী বাই মাইনাছ ছিক্স ডেট মিনছ ওৱান বাই টু ঠিক এতিয়া চি ওৱান বাই চি টো উলিয়ালে এইটো এইট বাই নাইন ওলাব গতিকে ইয়াত যদি তুমি ইয়াত যদি অপশ্যন বিত থকা সমীকৰণকেইটাত যদি তুমি এ ৱান বাই এ টু বি ওৱান বাই বি টু আৰু চি ওৱান বাই চি টো উলিয়াই চোৱা তেতিয়া দেখিবা যে এ ৱান বাই এ টু ইকুৱেল টু বি ওৱান বাই বি টু হৈছে বাট তাৰ লগত চি ওৱান বাই চি টো সমান হোৱা নাই ডেট মিনচ এই কণ্ডিশ্যনটো হোৱা মানে কি মানে কণ্ডিশ্যন কোনটো হৈছে এ ওৱান বাই এ টু ইজ ইকুৱেল টু বি ওৱান বাই বি টু ইজ নট ইকুৱেল টু চি ওৱান বাই চি টু এই কণ্ডিশ্যনটো হোৱা মানে কি অসংগত মানে সমাধান নাথাকে সমাধান নাথাকে কি বুলি কয় অহংগত অপশ্যন বি কাৰ হ'ব নেক্সট কুৱেশ্যনটোত কৈছে যদি থাই ছেক্স প্লাছ টু টু কে ৱাই মাইনাছ টু ইকুৱেল টু জিৰ'ৰ আৰু টুৱাই চেক্স প্লাছ ফাইভ ৱাই প্লাছ ওৱান ইকুৱেল টু জিৰ' ৰেখাযোৰ সমান্তৰাল হয় তেন্তে কেইমান কিমান হ'ব সমান্তৰাল হোৱা মানে ৰেখাকেইটা সমান্তৰাল হোৱা মানে সমাধান নাই মানে কণ্ডিশ্যন কি হ'ব এ ৱান বাই এ টু ইজুকুৱেল টু বি ওৱান বাই বি টু ইজ নট ইকুৱেল টু চি ওৱান বাই চি টু এতিয়া যিহেতু তোমাক কেইমান উলিয়াব গৈছে প্ৰথমকেইটা কনচিডাৰ কৰিলেই হ'ব এতিয়া এইকেইটা যদি তুমি কনচিডাৰ কৰা এ এ ওৱানৰ জেগাত থ্ৰী লিখা ডিভাইডেড বাই এ টু জেগাত টু লিখা ইজুকুৱেল টু বি ওৱানৰ জেগাত টু কে লিখা আৰু বি টো জেগাত ফাইভ লিখা গতিকে এইটোক চিম্প্লিফাই কৰিলে কিমান পাবা ফ'ৰ কে ইজ ইউকুৱেল টু ফিফটিন ডেট মিনচ কে মান কিমান হ'ব কে ইকুৱেল টু ফিফটিন বাই ফ'ৰ অৰ্থাৎ অপশ্যন বিকাৰেক ফিফটিন বাই ফ'ৰ নেক্সট কুৱেশ্যনটোত কোৱা হৈছে পোন্ধৰ নম্বৰ কুৱেশ্যন এক্স স্কোৱাৰ মাইনাছ এম এক্স মাইনাছ ফাইভ বাই ফ'ৰ ইকুৱেল টু জিৰ' এটা মূল জিৰ' এটা মূল অঁ ছ' ওৱান বাই টু ইয়াত ওৱান বাই টুটো আছে ওৱান বাই টু এই সমীকৰণটোৰ এটা মূল হয় বুলি কৈছে তেন্তে এমৰমান কিমান হ'ব যিহেতু তোমাক এটা ডাটা দিয়া আছে এটা সমীকৰণ দিয়া আছে সমীকৰণটো এটা মূল দিয়া আছে গতিকে সেই মূলটোৱে সমীকৰণটো সিদ্ধ কৰিব এতিয়া সমীকৰণটো কি দিয়া আছে সমীকৰণটো দিয়া আছে এক্স স্কোৱাৰ মাইনাছ এম এক্স মাইনাছ ফাইভ বাই ফ'ৰ ইকুৱেল টু জিৰ' তাৰ এটা মূল যিহেতু ওৱান বাই টু দিয়া আছে গতিকে এই ওৱান বাই টুৱে সমীকণটো সিদ্ধ কৰিব য'ত য'ত এক্স আছে তাত তুমি ওৱান বাই টু বঢ়াই দিয়া গতিকে এক্সৰ জেগাত ওৱান বাই টু বঢ়াই লোৱা ওৱান বাই টু স্কোৱাৰ মাইনাছ এম এক্স এম ইন টু এক্সৰ জেগাত ওৱান বাই টু বঢ়াম মাইনাছ ফাইভ বাই ফ'ৰ ইকুৱেল টু জিৰ' এতিয়া ওৱান বাই টুক স্কোৱাৰ কৰিলে ওৱান বাই ফ'ৰ পাবা মাইনাছ এইটো এম বাই টু হৈ গ'ল এইটো মাইনাছ ফাইভ বাই ফ'ৰ ইকুৱেল টু জিৰ' এতিয়া এইটোক যদি চিম্প্লিফাই কৰা এই দুটাত যদি তুমি এলচিয়াম লোৱা কিমান পাবা চাৰি আহিব তলত এলচিয়েম ওপৰত আহিব ওৱান মাইনাছ ফাইভ মাইনাছ এম বাই টু ইকুৱেল টু জিৰ' ইয়াক যদি আৰু চিম্প্লিফাই কৰা ওপৰত হ'ব মাইনাছ ফ'ৰ বাই ফ'ৰ মাইনাছ এম বাই টু ইকুৱেল টু জিৰ' এইটো মাইনাছ ফ'ৰ বাই ফ'ৰ মানে মাইনাছ ওৱান হ'ব মাইনাছ এম বাই টু ইকুৱেল টু জিৰ' এতিয়াতো কিমান হ'ব মাইনাছ এম বাই টু ইকুৱেল টু ওৱান মাইনাছ ওৱানটোফালে পঠিয়াই দিলোঁ ডেট মিনছ এমৰ ভেলিউ কিমান পাব এমৰ ভেল্যু পাব মাইনাছ টু এমৰ ভেল্যু কিমান পাব মাইনাছ টু কেলকুলেট কৰি চালেই হ'ল আৰু নিজৰ ভাষাত এতিয়া নেক্সট কুৱেশ্যনটোত কি কৈছে ছাৰ তলৰ কোনটো সমীকৰণৰ মূলকেইটাৰ সমষ্টি থি হ'ব আমাক তলত এনেকুৱা এটা সমীকৰণ বিচাৰিব গৈছে যিটো সমীকৰণৰ মূলকেইটাৰ সমষ্টি যদি কৰোঁ তিনি পাব লাগিব যিহেতু আমি সমীকৰণটো নাজানো আমাক উলিয়াব দিয়া সমীকৰণটো নাজানো ছাপ'জ সমীকৰণ এনেকুৱা টাইপৰ হ'ব এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱ জি হ' যিহেতু এনেকুৱা টাইপৰ সমিকনেই দিয়া আছে দীঘা সমমিকন গতিকে এনেকুৱা টাইপৰ হ'ব ইয়াৰ যিহেতু মূলকেইটা ছাপ'জ ধৰি লোৱা মই আলফা আৰু বিটা বুলি ধৰি ধৰি লৈছোঁ আৰু কুৱেশ্যনৰ মতে চাব গ'লে আলফা আৰু বিটাৰ ভেলু কিমান বুলি কৈছে থি বুলি কৈছে আলফা আৰু বিটাৰ যোগফ ফলটো কি বুলি কৈছে থি বুলি কৈছে গতিকে আলফা প্লাছ বিটা ইকুৱেল টু থি এতিয়া আলফা প্লাছ বিটা আমি কাৰ লগত সমান হয় বুলি জানো মাইনাছ বি বাইৰ লগত সমান হয় মাইনাছ বি বাই ইকুৱেল টু থি হ'ব গতিকে ইয়াক যদি মই চিম্প্লিফাই কৰোঁ মাইনাছ বি ইকুৱেল টু থিয়ে হ'বনে হ'ব এতিয়া ইয়াক যদি মই আৰু চিম্প্লিফাই কৰোঁ বি ইকুৱেলটো কি হ'ব মাইনাছ থিয়ে নহ'ব জানো হ'ব এতিয়া ইয়াৰ পৰা কি বুজি পালা ইয়াৰ পৰা তুমি এটা কথা বুজি পাইছা সমীকৰণটো এনেকুৱা হ'ব য'ত বি মানটো বি মানে ৱাই সহকটো ছৰি এক্সহটো সেইটো এ মানৰ লগত তিনি পূৰণ কৰিলে পাব লাগিব আৰু আগত মাইনাছ টিন থাকিব এই কণ্ডিশ্যনটো ক'ত ফুলফিল হৈছে এইটো চোৱা তুমি এতিয়া বি ইকুৱেলটো মাইনাছ থিয়ে এই কণ্ডিশ্যনটো ক'ত ফুলফিল হৈছে কোনটো সমীকৰণৰ ক্ষেত্ৰত ফুলফিল হৈছে ইয়াৰ ক্ষেত্ৰত ফুলফিল হৈছে নেকি ইয়াৰ ক্ষেত্ৰত ইয়াৰ ক্ষেত্ৰত এ মান হৈছে টু এইটো এইটো সমীকৰণৰ ক্ষেত্ৰত বিমান হৈছে মাইনাছ থ্ৰী গতিকে ইয়াত সেইটো কণ্ডিশ্যন ফুলফিল হৈছেনি থি এ কৰিলে কিমান পাম এইটো ছিক্স পাম এইটো কণ্ডিশ্যন ফুলফিল হোৱা নাই কিন্তু আমি যদি অপশ্যন বিত থকা সমীকৰণটো কনচিডাৰ কৰোঁ তাত তোমালোকে দেখিবা যে তোমাৰ এই কণ্ডিশ্যনটো ফুলফিল হৈছে বি ইকুৱেল টু মাইনাছ থিয়ে চোৱা তোমাৰ এমান কিমান মাইনাছ ওৱান বিমান কিমান থি গতিকে তুমি ইয়াত লিখি লোৱা বি ইকুৱেল টু থ্ৰী পাইছা আৰু মাইনাছ থিয়ে কৰিলে কিমান পাবা মাইনাছ ইন্টু এ মাইনাছ থি ইন্টু এ কৰিলে মাইনাছ ওৱান গতিকে এইটো থি গতিকে তুমি ক'ব পাৰা এই সমীকৰণটোৰ ক্ষেত্ৰত তোমাৰ এই কণ্ডিশ্যনটো ফুলফিল হৈছে বাকীকেইটাৰ ক্ষেত্ৰত ক'তোৱেই নহয় গতিকে আমাৰ অপশ্যন বি কাৰেক হ'ব কোনটো কাৰেক হ'ব অপশ্যন বি কথাটো বুজি পালানে কেনেকৈ কৰিলোঁ গতিকে অপশ্যন বি কাৰক নেক্সট কুৱেশ্যনটো কোৱা হৈছে যদি টুৱাইছ এক্স স্কোৱাৰ মাইনাছ থাইচ এক্স প্লাছ কে মাইনাছ টু ইকুৱেল টু যিও সমীকৰণৰ মূল দুটাৰ এটা অনন্য হয় এটা আনটো অনন্য হয় তেন্তে কেইমান কিমান হ'ব মূলকেইটা কি বুলি কৈছে এটা আনটো অনন্যক অনন্যক মানে এটা যদি আলফা কনচিডাৰ কৰা আনটো ওৱান বাই আলফা কনচিডাৰ কৰিব লাগিব তেতিয়া আমি ক'ব পাৰিম তেন্তে মূলকেইটাৰ পূৰণফল কিমান হ'ব চি বাই এ চি ভেলু কিমান চি ভেলু কে মাইনাছ টু ডিভাইডেড বাই এ ভেলু কিমান এ ভেলু টু ইয়াত এইটো আলফা আলফা কটা কটি কৰিলোঁ গতিকে এইটোক যদি চিম্প্লিফাই কৰোঁ এইটোক চিম্প্লিফাই কৰিলে কিমান হ'ব টু ইজ ইউকুৱেল টু কে মাইনাছ টু এতিয়া ডেট মিনছ কে ইকুৱেলটো কিমান হ'ব ফ'ৰ হ'ব কেলকুলেট কৰিলে গতিকে আমি লিখিব পাৰিম অপশ্যন ডি কাৰ হ'ব এতিয়া নেক্সট কুৱেশ্যনটোত কৈছে যদি এটা সমান্তৰ প্ৰগতি সাধাৰণত ফাইভ হয় তেন্তে ইয়াৰ মান কিমান হ'ব এ এইটিন মাইনাছ এইট থাৰ্টিন সাধাৰণতে মানে ডি মান ফাইভ বুলি কৈছে এইটো মনত ৰাখিবা এতিয়া এ এইটিনৰ জেগাত আমি কি লিখিব পাৰিম এটিনৰ জেগাত এ প্লাছ ছেভেণ্টিন ডি মাইনাছ এ থাৰ্টিনৰ জেগাত কি লিখিব পাৰিম এ প্লাছ টুৱেলভ ডি কেলে তাৰ চোৱা আমি এন টম্পৰটো কেনেকৈ ডিফাইন কৰোঁ এ ইন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি নহয় জানো গতিকে আমি এ এইটিনৰ জেগাত কি লিখিব পাৰিম এইট্টিন মাইনাছ ওৱান ডেট মিনছ কিমান হ'ব ছেভেনটিন এ প্লাছ ছেভেণ্টিন ডি ইটোৰ ক্ষেত্ৰত এ প্লাছ টুৱেলভ ডি এতিয়া এ এ কেঞ্চেল যাবগৈ ছেভেণ্টিন ডিৰ পৰা টুৱেলভ ডি ছাবজেক্ট কৰিলে ফাইভ ডি হ'ব ইকুৱেল টু ফাইভ ইণ্টু ডি মান ফাইভ গতিকে আনচাৰ হ'ব ঠিকে আছেনে ঠিকে আছে টুৱেণ্টি ফাইভ অপচন চি কাৰক অপশ্যন কোনটো কাৰেক অপচন চি কাৰ এতিয়া নেক্সট কুৱেশ্যনটোত কি কৈছে চোৱা যদি এটা সমান্তৰ প্ৰগতি দ্বিতীয় পথ এইট হয় দ্বিতীয় পথ মানে এ টু চাপ'জ এটা সমান্তৰ প্ৰগতিৰ কথা কৈছে সমান্তৰ প্ৰগতিটোত কি দ্বিতীয় পথ মানে এ টু এইট বুলি কৈছে অ'কে তৃতীয় পথ টুৱেণ্টি হয় এ থি এ থিমান কিমান বুলি কৈছে টুৱেণ্টি প্ৰথম পথ কিমান হ'ব এতিয়া চোৱা এইটো চোৱা এ টু এইটো জেগাত কি লিখিব পাৰোঁ এ প্লাছ ডি ইকুৱেল টু এইট এইটো চাপ'জ এটা সমীকৰণ ঠিক এতিয়া এ থি এ থি জেগাত আমি কি লিখিব পাৰোঁ এ প্লাছ টুৱাইচ ডি ইকুৱেল টু টুৱেণ্টি এইটো ছাপ'জ দুটা ইটো সমীকৰণ এতিয়া আমি সমীকৰণকেইটা যদি ছ'লভ কৰোঁ তাৰ পৰা এইমান উলিয়াই দিব পাৰিম এতিয়া ইকুৱেচন ওৱান মাইনাছ টু কৰিলে কিমান হ'ব ইকুৱেশ্যন ওৱান মাইনাছ টু কৰিলে এ এই কটা কটি যাবগৈ ডি মাইনাছ টুৱাইচ ডি ইকুৱেল টু এইট মাইনাছ টু টুৱেণ্টি ডেট মিনছ মাইনাছ টুৱেলভ গতিকে মাইনাছ ডি ইকুৱেল টু মাইনাছ টুৱেলভ পাবা অৰ্থাৎ ডি ইমান পাইছা টুৱেলভ ডি মান টুৱেলভ কিন্তু ডি মান নালাগে এইমান লাগে গতিকে সমীকৰণ একত ডি মান বঢ়াই দিয়া এ প্লাছ ডি জেগা টুৱেলভ ইকুৱেল টু এইট গতিকে এমান কিমান হ'ব এইট মাইনাছ টুৱেলভ অৰ্থাৎ এমান হ'ব তোমাৰ মাইনাছ ফ'ৰ গতিকে এমান মাইনাছ ফ'ৰ অপশ্যন ডিকাৰীক নেক্সট কুৱেশ্যনটোত কৈছে সমান্তৰ প্ৰগতিৰ পদৰ সংখ্যা যদি ষোল্ল হয় সমান্তৰ প্ৰগতিটোৰ যোগফল কিমান হ'ব এটা সমান্তৰ প্ৰগতি এইটো দিয়া আছে ইয়াৰ পদৰ সংখ্যা ষোল্ল মানে এছ এন ইকুৱেল টু আমি ফৰ্মুলা কি ইউজ কৰোঁ এন বাই টু ইন টু টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি ইয়াত এনৰ ভেলু ষোল্ল দিয়া হৈছে ডেট মিনছ এছ ছিক্সটিন কেলকুলেট কৰিব লাগে প্ৰথম হ'ব ছিক্সটিন বাই টু ডেট মিনছ এইট হ'ব ইন্টু টু ইন্টু এ এমান কিমান ফাইভ প্লাছ এনৰ ভেলু যিহেতু ষোল্ল ষোল্ল মাইনাছ ওৱান কৰিলে পোন্ধৰ পাবা পোন্ধৰ ইন্টু ডি ইমান কিমান হ'ব এইট মাইনাছ ফাইভ থ্ৰী হ'ব গতিকে এইটো কেলকুলেট কৰা এইট ইণ্টু টেন প্লাছ পোন্ধৰকৈ পোন্ধৰ দুপৰ পঞ্চল্লিছ পোন্ধৰকৈ পোন্ধৰ দুপৰ ত্ৰিছ তিনি পোন্ধৰ পঞ্চল্লিছ অ'কে এইটো হৈ গ'ল এইট ইন্টু ফিফটি ফাইভ এইট ইন টু ফিফটি ফাইভ কৰিলে কিমান হ'ব আঠ পাঁচ গুণ চল্লিছ ওলাই চাৰি চল্লিছ চল্লিছ চাৰিশ চল্লিছ অপশ্যন বি কাৰিক তলত তলৰ কোনবোৰ ট্ৰিভুজ সদায় সদিচ হ'ব কোনবোৰ ট্ৰিভুজ সকলো সমবাহু টিভুজ সদায় সদৃশ হ'ব অপচন চি কাৰিক সমবাহু ট্ৰিভুজ তুমি সমবাহু ট্ৰিভুজ মানে তিনিডাল বাহু সমান সদায় সদৃশ হ'ব ঠিক আছে দেখিবলৈ একেই হ'ব অ'কে কিন্তু স সকলো সমগোণি ট্ৰিভুজ সদায় সদৃশ নহ'ব পাৰে ধৰি লোৱা তুমি এটা এসমকুণি ত্ৰিভুজ এনেকৈ আঁকিছা ধৰি লোৱা এটা সমকুণী ত্ৰিভুজ ধৰি লোৱা তুমি এনেকৈ আঁকিছা এইকেইটা সদৃশ হয় জানো নহয় কথাটো বুজি পাইছানে কিন্তু সকলো সমবাহু টিভুজ সদায় সদৃশ হ'ব অপশ্যন চি কাৰ নেক্সট কুৱেশ্যনটোত কৈছে ত্ৰিভুজ ট্ৰিভুজ এ বি চি আৰু ট্ৰিভুজ ডি ই এফৰ এ বি ডিভাইডেড বাই ডি আৰু বি চি ডিভাইডেড বাই ই এফ ট্ৰিভুজ দুটা সদৃশ হ'ব যদিহে কোনকেইটা কোন সমান হয় এটা ট্ৰিভুজ দিয়া হৈছে এ বি চি আনটো ডিভোজ দিয়া হৈছে ডি ই এফ ডি ই এফ আৰু তোমাৰ কি কণ্ডিশ্যন ফুলফিল হৈছে বুলি কৈছে এ বি ডিভাইডেড বাই ডি ইজুকুৱেল টু বি চি ডিভাইডেড বাই ই এফ তেন্তে সিহঁতৰ মাজৰ কোনটো সমান হ'ব লাগিব বেচিকেলি এ বি মানে এডাল পাহোঁ অ'কে ঠিক একেদৰে ডি ই মানে এডাল পাহোঁ ঠিক আছে বি চি মানে এডাল পাহোঁ অ'কে ঠিক আছে ঠিক একেদৰে ই এফ মানে এইডাল পাহু গতিকে বি কোনটোৰ লগত ই কোনটো সমান হ'ব লাগিব মাজৰ কোনকেইটা বি লগত আকৌবাৰ চেক কৰোঁ হা এ বি বাই ডি ই দিয়া আছে এ বি বাই ডি ই ঠিকে আছে ইয়াত দিয়া আছে বি চি বাই ই এফ ক'ৰবাত মই ভুল দেখিছোঁ নালিখা তেন্তে এ বি বাই ডি ডি ই মানে এইডাল বাহু অ'কে ডি ই এফ ঠিকে আছে অ'কে নেক্সট বি চি বি চি মানে এইডাল বাহু ডিভাইডেড বাই ই এফ অ'কে তেন্তে এই ট্ৰিভুজকেইটা সদৃশ হ'ব হ'লে বাহু অনুবাদকেইটা পাই গ'লোঁ তাৰ মাজৰ কোনটো সমান হ'ব লাগিব মাজত কোনটো গুণ অন্তৰ্ভুক্ত হৈছে ইয়াত বি কোনটো আৰু ইয়াত ই কোনটো গতিকে আমাৰ ইয়াত কাৰেক অপশ্যন হ'ব এংগুল বি ইকুৱেল টু এংগুল ই হ'ব লাগিব ঠিক আছে এইটো অপশ্যনত নায়েই দেখোন গতিকে এইটো অপশ্যন কাই খবৰ অপচন মানে অপচন নাই বেচিকেলি এতিয়া নেক্সট কুৱেশ্যনটো কি কৈছে চোৱা ত্ৰিভুজ এ বি চি এ বি আৰু এ চি বাহুত কমে ডি আৰু ই দুটা বিন্দু লোৱা হ'ল ডি ই সমান্তৰাল বি চি ডি বি ছেভেন পইণ্ট টু চেণ্টিমিটাৰ হ'লে এ ই ওৱান পইণ্ট এইট চেণ্টিমিটাৰ ই চি ইকুৱেল টু ফাইভ পইণ্ট ফ'ৰ চেণ্টিমিটাৰ হ'লে এ ডিমান কিমান হ'ব এইটো মই তোমালোকক হোমৱৰ্ক দিম এইটো কিহৰ দ্বাৰা ওলাব ঠেল চ' বাদ্য টিভুজটো আঁকি ল'বা এডাল বাহু আনডাল মানে দুডাল বাহু সমানতল বুলি কৈছে তেন্তে সিহঁতৰ অনুপাতবোৰ অনুপাতবোৰ সমান হ'ব বাহুবোৰ অনুপাত গতিকে কেলকুলেট কৰিবা আনচাৰ ওলাব ইয়াৰ আনচাৰ কি হ'ব তোমালোকে কমেণ্ট কৰিবা ঠিক আছে এই ভিডিঅ'টো তলত কমেণ্ট কৰিবা ইয়াৰ আনচাৰ কি হ'ব মই আনচাৰটো পিন কৰি দিম বাৰু কাৰেক্ট আনচাৰটো নেক্সট কুৱেশ্যনটোত কৈছে তলৰ তালিকাখন মিলোৱা এতিয়া বেচিকেলি জিঅ' কমা থি বিন্দুটো জিঅ' কমা থি বিন্দুটো যদি আমি এনেকৈ বঢ়াওঁ এক্সত জিৰ' এক্স অক্ষত মানে ইফালেও নাযায় এইফালেও নাযায় ৱাই একত থ্ৰী মাইনাছ থ্ৰী তললৈ আহিব গতিকে আমি ক'ব পাৰিম জিৰ' কমা মাইনাছ থ্ৰী কিন্তু ৱাই একত থাকিব মানে এক টো চাৰি লগত মিলিব ঠিক আছে ঠিক এটা মাইনাছ থ্ৰী মাইনাছ ফাইভ ইয়াত চাওচোন এক্সৰ স্থানাংক নিগেটিভ ৱাই স্থানাংকও নিগেটিভ গতিকে ই তৃতীয় তৃতীয় চুকত থাকিব কোনটো চুকত থাকিব তৃতীয় চুকত কাৰণ তৃতীয় চুকত এক্স আৰু ৱাই দুয়োটাই নিগেটিভ হয় তৃতীয় চুকত থাকিব মাইনাছ ফ'ৰ কমা জিৰ' মাইনাছ ফ'ৰ মানে ই এক্স অক্ষত মাইনাছ ফ'ৰ হৈ গ'ল ৱাই একত ওপৰলৈ যোৱা নাই তললৈ যোৱা নাই ডেট মিনছ ই এক্স চক্ষত থাকিব এই ক'ত থাকিব এক চক্ষত আৰু থ্ৰী কমা ছেভেন প্ৰথম চুকত থাকিব তেন্তে ইয়াৰ পৰা কি পালোঁ তেন্তে একটো কাৰ লগত মিলিছে চাৰি লগত ঠিক একেদৰে দুইটো কাৰ লগত মিলিছে তিনি লগত তিনিটো কাৰ লগত মিলিছে তিনিটো কাৰ লগত মিলিছে দে দুই লগত ন দুই লগত ঠিক একেদৰে চাৰিটো কাৰ লগত মিলিছে একৰ লগত এইটো ক'ত মিলিছে হৈছে ছাৰ অপশ্যন ডি নেক্সট কুৱেশ্যনটোত কৈছে এক চৈক্ষৰ পৰা টু কমা মাইনাছ থ্ৰী কিন্তু দূৰতে কিমান হ'ব সদায় এক্স চৈক্ষৰ পৰা যদি দূৰত্ব সোধে ৱাই স্থানাংকটো চাবা ৱাই স্থানাংক কিমান মাইনাছ থ্ৰী কিন্তু দূৰত্ব কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে ধনাত্মকত কনচিডাৰ কৰিবা গতিকে থিয় একক অপশ্যন বিকাৰে নেক্সট কুৱেশ্যনটোত কৈছে যদি জি অ' এম বাই থ্ৰী কমা ফ'ৰ বিন্দুটো পি মাইনাছ ছিক্স কমা ফাইভ আৰু কিউ মাইনাছ টু কমা থ্ৰী বিন্দু সংযোগী ৰেখাখণ্ডৰ মধ্যবিন্দু হয় তেন্তে এমৰ মান কিমান হ'ব এতিয়া পি আৰু কিউ বিন্দু সংযোগী ৰেখাখণ্ডৰ মধ্যবিন্দু যদি উলিয়াই আমি কেনেকৈ উলিয়াম প্ৰথমে এক্স স্থানাংক যোগ কৰা তাক দুইয়ে শৰণ কৰা প্ৰথম মাইনাছ ছিক্স মাইনাছ টু যোগ মাইনাছ ছিক্স আৰু মাইনাছ টু যোগ কৰা মাইনাছ এইট হ'ব তাক দুইয়ে শন কৰা মাইনাছ এইট ডিভাইডেড বাই টু মাইনাছ ফ'ৰ পাবা ঠিক সেইটো ৱাই স্থানাংক যোগ কৰা এইট ফাইভ আৰু থ্ৰী যোগ কৰা ফাইভ আৰু থ্ৰী যোগ কৰিলে এইট হ'ব তাক দুই শ্ৰণ কৰা ফ'ৰ হ'ব গতিকে পি আৰু কিউ বিন্দু সংযোগী এশাখনৰ মধ্যবিন্দু কিমান মাইনাছ ফ'ৰ কমা ফ'ৰ কিন্তু কুৱেশ্যনত দিয়া মতে কিমান দিয়া আছে কুৱেশ্যনত দিয়া মতে কিমান দিয়া আছে এম বাই থ্ৰী কমা ফ'ৰ গতিকে প্ৰথমটো লগত প্ৰথমটো সমান হ'ব লাগিব মাইনাছ ফ'ৰ ইকুৱেল টু এম বাই থ্ৰী হ'ব লাগিব গতিকে এমৰ ভেলিউ কিমান পাবা ইয়াৰ পৰা মাইনাছ টুৱেলভ পাবা এমৰ ভেলিউ কিমান পাবা মাইনাছ টুৱেলভ অপশ্যন চিকাৰী এতিয়া নেক্সট কুৱেশ্যনটোত কৈছে যদি এ কমা টু কমা এ টু কমা থ্ৰী বি ফ'ৰ কমা ছেভেন আৰু চি ছিক্স কমা মাইনাছ থ্ৰী বিন্দুকেইটা একৰখীয়া হয় তেন্তে কেইমান কিমান হ'ব এইটো বেচিকেলি অকণমান কেলকুলেশ্যন কৰিব লাগিব কেলকুলেশ্যন কেনেকুৱা ধৰণৰ মানে এটা টিভুজ কনচিডাৰ কৰিব লাগিব টিভুজটোৰ কালি টু জিৰ' টিভুজটো যদি কালি জিৰ' হয় আমাৰ ফৰ্মুলা কি হ'ব এক্স ওৱান ইন টু ৱাই টু মাইনাছ ৱাই থ্ৰী এইটো কথা তোমালোকে এনেও জান জানিবই লাগে মই ৱাই টি ইউটিউবত এটা ভিডিঅ' আপলোড কৰি থৈছোঁ স্থানাংক জামি টি এম এচি কো তাত মই এই কুৱেশ্যনটো কৰাইছোঁ এনেকুৱা ধৰণৰ চেম কুৱেশ্যন কৰাইছোঁ আমাৰ যদি তিনিটা বিন্দু একৰসীয় বুলি কয় তেন্তে এই কণ্ডিশ্যনটো ফুলফিল হ'ব ৱাই থ্ৰী মাইনাছ ৱাই ওৱান প্লাছ এক্স থ্ৰী ইন টু ৱাই ওৱান মাইনাছ ৱাই টু ইকুৱেল টু জিৰ' হ'ব এতিয়া ভেল্যুবোৰ বঢ়াই দিয়ে এক্স ৱানৰ জেগাত কিমান হ'ব টু ৱাই টু জেগাত কে মাইনাছ মাইনাছ চেভেন প্লাছ হৈ গ'ল অ'কে এক্স টু জেগাত কেলকুলেশ্যন নিজেই কৰা আৰু ফ'ৰ আৰু ৱাই থ্ৰী জেগাত মাইনাছ থ্ৰী হ'ব মাইনাছ ৱাই ওৱানৰ জেগাত মাইনাছ থ্ৰী হ'ব প্লাছ এক্স থ্ৰি জেগাত কিমান হ'ব ছিক্স ৱাই ওৱানৰ জেগাত থ্ৰী হ'ব মাইনাছ কেলে এইটো হৈ যাব টুৱাইচ কে প্লাছ ছিক্স এইটো হ'ব মাইনাছ ছিক্স মাইনাছ ছিক্সৰ লগত ছয় চাৰিযোগ পূৰণ কৰিলে ছয় ছেকেণ্ড চৌব্বিছ মাইনাছ টুৱেণ্টি ফ'ৰ প্লাছ এইটিন মাইনাছ ছিক্স কে ইকুৱেল টু জিৰ' এতিয়া এইকেইটা যদি যোগ কৰোঁ মাইনাছ ফ'ৰ কে হ'ল ঠিক আছে এইকেইটা যদি যোগ কৰোঁ এইকেইটা যোগ কৰিলে কিমান হ'ব তোমাৰ টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ কটাকতি গুচি গ'ল এইটো কে ভেলিউ জিৰ' পাবা অপশ্যন এ কাৰেক তুমি কেলকুলেট কৰিছা কে ভেলিউ কিমান পাবা জিৰ' পাবা এতিয়া নেক্সট কুৱেশ্যনটোত কি কৈছে চোৱা নেক্সট কুৱেশ্যনটোত কৈছে তোমাৰ তলৰ কোনটো বা কোনবোৰ উক্তি শুদ্ধ কোনটো বা কোনবোৰ উক্তি শুদ্ধ আমি কনচিডাৰ কৰিব লাগে চাৰিটা উটি দিয়া আছে চাইন থিতামান বাঢ়ে যদিহে থিতামান বাঢ়ে এইটো সঁচা কথা চাই যদিহে তুমি জিৰ' ডিগ্ৰী কনচিডাৰ কৰা তেতিয়া ছাইনে জিৰ' দিয়ে থাৰ্টি ডিগ্ৰী কনচিডাৰ কৰিলে ওৱান বাই টু দিয়ে ফৰ্টি ফাইভ ডিগ্ৰী কনচিডাৰ কৰিলে ওৱান বাই টু টু দিয়ে ছিক্সটি ডিগ্ৰী কনচিডাৰ কৰিলে ৰিটি বাই টু দিয়ে নাইণ্টি ডিগ্ৰী কনচিডাৰ কৰিলে ওৱান দিয়ে ডেট মিনছ থিতামান বহাৰ লগে লগে চাইন থিটামান বাঢ়ে গতিকে এইটো সঁচা এক নম্বৰটো সঁচা নেক্সটটো কৈছে কচ তিতামান বাঢ়ে যদি থিতামান বাঢ়ে এইটো মিছা কথা তুমি থিতামান যদি বহোৱা কচ তি কমিব গতিকে এইটো মিছা কথা নেক্সটটো চাইন এ প্লাছ বি কেলটো ছাইন এ প্লাছ চাইন বি হয় বুলি কৈছে এইটো মিছা কথা এনেকুৱা ধৰণৰ ফৰ্মুলা মানে বেচিকেলি এপ্লিকেবল নহয় কিছুমান এংগুলৰ ক্ষেত্ৰত এপ্লিকেবল হ'ব পাৰে কিন্তু এইটো এইটো শুদ্ধ ফৰ্মুলা নহয় এনেকুৱা ফৰ্মুলা এটা আছে তোমালোকৰ বেচিকেলি চাইন এ প্লাছ এ প্লাছ বি বাট এইটো মানে এইটো ফৰ্মুলা নহয় বেচিকেলি এইটো মানে হয় চাইন এ ইনটো কছ বি প্লাছ কছ এ ইনটো চাইন বি তোমালোকে নাপোৱা বাৰু এইটো ইলেভেনৰ মেথেমেটিক্সত আছে বা এডভান্স লৈছা পাইছা গতিকে একটো শুদ্ধ দুইটো শুদ্ধ নহয় তিনিটো শুদ্ধ নহয় নেক্সটত কৈছে কৰ্টে ইজ নট ডিফাইন ফ'ৰ জিঅ' টিকিট জিঅ' টিকিট কৰ্টে ডিফাইন নহয় বুলি কৈছে এইটো সঁচা কথা কাৰণ আমি কি কৰ্টে জেগাত কি লিখিব পাৰোঁ কৰ্টে জেগাত কি লিখিব পাৰোঁ ওৱান বাই টেনে এতিয়া টেনে জিঅ' টিকিট কিমান দিয়ে জিঅ' জিঅ' দিয়ে গতিকে ওৱান বাই জিঅ' সংখ্যাবদ্ধ নহয় গতিকে এই এইটো সঁচা কথা গতিকে একটো শুদ্ধ আৰু চাৰিটো শুদ্ধ গতিকে আমাৰ কোনটো কাই খাব শুদ্ধটো বিচাৰিব লাগে ন অশুদ্ধটো বিচাৰিব লাগে কুৱেশ্যনত সেইটোও চাবা শুদ্ধটো বিচাৰিব লাগে অ'কে আমাৰ অপশ্যন যিটো কাই খাব এক আৰু চাৰি শুদ্ধ এক আৰু কোনটো শুদ্ধ চাৰিটো শুদ্ধ অ'কে নেক্সট কুৱেশ্যনলৈ আগবাঢ়োঁ এতিয়া নেক্সট কুৱেশ্যনত কি দিয়া হৈছে তোমাক এটা ফিগাৰ দিয়া হৈছে ইয়াৰ পৰা টেন পি মাইনাছ কট আৰমান উলিয়াব লাগে অ'কে এইটো কোনো সাপেক্ষে পি কোনা সাপেক্ষে হা পি কোনে সাপেক্ষে যদি মই প্ৰথমে টেন পি কনচিডাৰ কৰোঁ পাৰ্পেণ্ডিকুলাৰ কোনডাল হ'ব কিউ আৰ আৰু বেচ কোনডাল হ'ব পি কিউ আৰু কট আৰ যদি কনচিডাৰ কৰোঁ কট আৰ আৰ কোনো সাপেক্ষে আৰ কোনো সাপেক্ষে বেচিকেলি তুমি কট মানে বেচ আহিব প্ৰথম কিউ আৰ আহিব তাৰপিছত আহিব পাৰপেণ্ডিকুলাৰ পাৰপেণ্ডিকুলাৰ হ'ব পি কিউ আৰু এইকেইটা যদি ছাপটেক্ট কৰি দিয়া টেন পি মাইনাছ কটাৰ কৰা দুয়োটা একেই বস্তু নহয় জানো সেইকাৰণে বুজিও হৈ যাব গতিকে অপশ্যন এ কাৰেক্ট এতিয়া নেক্সট কুৱেশ্যনটোত কৈছে তলৰ তালিকাখন মিলোৱা অ'কে টেন নাইণ্টি ডিগ্ৰী মাইনাছ এ ইকুৱেল টু কট এ হয় এইটো আমি সকলোৱে জানো এটা ফৰ্মুলা আছে গতিকে এক টু তিনিৰ লগত মিলিলে অ'কে এইটো নেক্সটটো কৈছে নাইন চেক স্কোৱাৰ থিটা নাইন চেক স্কোৱাৰ ছিক্সটি ডিগ্ৰী মাইনাছ নাইন টেন স্কোৱাৰ থাৰ টেন স্কোৱাৰ ছিক্সটি ডিগ্ৰী ক'লে কিমান হ'ব এইটো তুমি যদি নাইনটো কমন লোৱা ছেক স্কোৱাৰ ছিক্সটি ডিগ্ৰী মাইনাছ টেন স্কোৱাৰ ছিক্সটি ডিগ্ৰী হ'ব আৰু তাৰমান ওৱান গতিকে নাইন ইন্টু ওৱান এইটো অভাল নাইন হ'ব দুইটো তোমাৰ চাৰি লগত মিলিলে ঠিক এইদৰে তিনিটো চাইনেই ইমান যদি থ্ৰী বাই ফ'ৰ হয় কছেকে ইমান কিমান হ'ব ছাইনৰ অনু গতিকে চাইনৰ উল্টাটো হ'ব ডেট মিনছ ফ'ৰ বাই থ্ৰী হ'ব গতিকে তিনিটো একেলগত মিলিলে তিনি টো একৰ লগত মিলিলে ঠিক আছে ঠিক এইটো ইয়াৰ মানটো ওৱান হ'ব চাৰি টু চাৰি টু দুই লগত মিলিব এক টু তিনিৰ লগত মিলিলে অ'কে দুই টু চাৰিৰ লগত মিলিলে তিনি টো একৰ লগত চাৰি টু দুই লগত অপচন এই কাৰ কোনটো কাৰশ্যন আকৌ এবাৰ কৈছোঁ চাওক এক টো কাৰ লগত মিলিলে তিনিৰ লগত ঠিকে আছে অ'কে দুইটো কাৰ লগত মিলিব চাৰি লগত ঠিকে আছে তিনিটো কাৰ লগত মিলিব তিনিটো একৰ লগত ঠিকে আছে আৰু চাৰিটো কাৰ লগত মিলিব দুই লগত ঠিকে আছে অ'কে ঠিক আছে নেক্সট কুৱেশ্যনটোত কৈছে এটা বিন্দু কিউৰ পৰা এটা বিন্দু কিউৰ পৰা এটা বৃত্তৰ স্পৰ্শকডালৰ দৈৰ্ঘ্য পোন্ধৰ চেণ্টিমিটাৰ আৰু কেন্দ্ৰৰ পৰা কিউ দূৰত্ব ছেভেণ্টিন চেণ্টিমিটাৰ আমাৰ বৃত্তটো ব্যাসাধ উলিয়াব লাগে বেছিকেলি এইটো নিশ্চয় সকলোৱে কৰিছা বৃত্ত চেপ্তাহটোত মইতো কৰাইও থৈছোঁ এটা বৃত্ত দিয়া আছে এটা কিউ বিন্দুৰ পৰা স্পৰ্শক এডালৰ দৈৰ্ঘ্য দিয়া আছে এইডাল কিমান বুলি কৈছে পোন্ধৰ চেণ্টিমিটাৰ এই বিন্দুটো পি বুলি কনচিডাৰ কৰা ছাপ'জ এইটো কেন্দ্ৰটো অ' আৰু কেন্দ্ৰৰ পৰা কিউ বিন্দু দূৰত্ব সোতৰ চেণ্টিমিটাৰ এইডাল সোতৰ চেণ্টিমিটাৰ আমাক অ' পি লাগে মানে ব্যাসাধ্য লাগে ইয়াত এই কোনটো নাইণ্টি ডিগ্ৰী হয় গতিকে পাইথাগছৰ উপবাদ্যমতে কি হ'ব ছেভেণ্টিন স্কোৱাৰ ইকুৱেল টু অ' পি স্কোৱাৰ অ' পি মান লাগে ব্যাসাধ্য ইনটো ফিফটিন স্কোৱাৰ এইটো কিমান হ'ব এইটো হ'ব চেভেণ্টিন স্কোৱাৰ মাইনাছ ফিফটিন স্কোৱাৰ ইকুৱেল টু অ' পি স্কোৱাৰ এইটো হ'ব অ' পি স্কোৱাৰ ইকুৱেল টু এইটো হ'ব সোতৰ মাইনাছ পোন্ধৰ সোতৰ প্লাছ পোন্ধৰ এইটো হ'ব তোমাৰ অ' পি স্কোৱাৰ ইকুৱেল টু দুই ইণ্টু বত্ৰিছ গতিকে এইটো পাবা অ' পি স্কোৱাৰ ইকুৱেল টু ছিক্সটি ফ'ৰ আৰু অ' পি মান কিমান পাবা আঠ অ' পি মান কিমান আঠ অপশ্যন চি কাৰে এতিয়া নেক্সট কুৱেশ্যনটোত কৈছে এটা বৃত্ত দুডাল সমান্তৰাল স্পৰ্শকৰ মাজৰ দূৰত্ব ওঠৰ চেণ্টিমিটাৰ হ'লে বৃত্তটো ব্যাসাৰ্ধ কিমান হ'ব ইজি কুৱেশ্যন এইটো নকৰাকৈও পাৰিব পাৰিবা এটা বৃত্ত দিয়া আছে ইয়াৰ দুডাল সমান্তৰাল স্পৰ্শক দিয়া আছে এডাল এইডাল এডাল এইডাল ইহঁতৰ মাজৰ দূৰত্বটো দিয়া আছে সমান্তৰাল স্পৰ্শক দুডালৰ মাজৰ দূৰত্বটো ছাপ'জ মই কেন্দ্ৰৰ মাজেদি কনচিডাৰ কৰিছোঁ এই দূৰত্বটো আমাক কিমান বুলি দিয়া আছে মানে ডেট মিনচ তোমাক টুৱাইচ ডি মান দিয়া আছে ব্যাসাৰটো ব্যাস দিয়া আছে ব্যাস ওঠৰ চেণ্টিমিটাৰ সমান্তল স্পৰ্শক দুডালৰ মাজৰ দূৰত্ব মানে সেইটোক আমি বিয়া হিচাপে কনচিডাৰ কৰিব পাৰোঁ ওঠৰ চেণ্টিমিটাৰ গতিকে ব্যসাধ কিমান হ'ব ন চেণ্টিমিটাৰ অপশ্যন চিকাৰ নেক্সট কুৱেশ্যনটোত কৈছে এটা বৃত্তৰ দুডাল ব্যাসাৰ্ধ মাজৰ কোনটো এটা বৃত্তৰ দুডাল ব্যাসাৰ্ধ মাজৰ কোনটো এশ দহ ডিগ্ৰী আৰু ব্যাসাৰ্ধ প্ৰান্তৰ ব্যাসাধ্যৰ দুটা প্ৰান্তবিন্দু টনা স্পৰ্শক দুডালৰ মাজৰ কোনটো কিমান হ'ব অ'কে ইয়াত ইয়াত ব্যাসাৰ্ধকেইডালৰ মাজৰ কোনটো দিয়া আছে এই মাজৰ কোনটো এশ দহ ডিগ্ৰী ঠিক আছে এই বিন্দুটোত এই বিন্দুটোত এডাল স্পৰ্শক আঁকিছে এই বিন্দুটোত এডাল স্পৰ্শ আঁকিছে সেই স্পৰ্শকেইডালৰ মাজৰ কোনটো কিমান হ'ব হ'লে ছবিটো এনেকুৱা ধৰণৰ হ'ব তেন্তে এইটো কি হ'ব বেচিকেলি জেগাই নহৈছে ন অ'কে ইয়াতে ইয়াতে লিখোঁ এশ দহ ডিগ্ৰী প্লাছ এইটো কিমান নব্বৈ ডিগ্ৰী এইটো কিমান নব্বৈ ডিগ্ৰী আৰু আমাক এই কোনটো উলিয়াব লাগে এইটো নাজানো এক্স ধৰি ল'লোঁ আৰু যিহেতু এইটো এটা চটুভোজ গতিকে তিনিশ ষাঠিৰ লগত সমান হ'ব গতিকে এইটো হ'ব যোগ কৰিলে ন নব্বৈ নব্বৈ যোগ কৰিলে এশ আশী এশ আশীৰ লগত এশ যোগ কৰিলে দুশ আশী দুশ নব্বৈ দুশ নব্বৈ যোগ এক্স ইকুৱেল টু থ্ৰী ছিক্সটি গতিকে এক্সৰমান ছেভেণ্টি ওলাব এক্স ইউকুৱেলটো কিমান হ'ব ছিক্স থ্ৰী ছিক্সটি মাইনাছ টু নাইণ্টি ছেভেণ্টি গতিকে আমাৰ অপশ্যন চি কাৰিক অপশ্যন চি কাৰিক নেক্সট কুৱেশ্যনটোত কোৱা হৈছে যদি এটা বৃত্তৰ কালি সাংখ্যভাৱে বৃত্তটো পৰিসীমাৰ সমান পৰিসীমাৰ দুগুণ বুলি কৈছে চৰি বৃত্তটো ব্যাস কিমান হ'ব অ'কে ছাপ'জ বৃত্তটো ব্যাসাধ্য মই আৰ বুলি কনচিডাৰ কৰিছোঁ আৰু কুৱেশ্যনৰ মতে কি কালি কালি মানে পায় আৰ স্কোৱাৰ সেইটো কাৰ লগত সমান বুলি কৈছে সাংঘিকভাৱে বৃত্তটোৰ পৰিসীমাৰ দুগুণৰ লগত বৃত্তৰ পৰিসীমা কি আছে টুৱাইচ পাই আৰ টুৱাইচ পাই আৰ আৰু তাৰ দুগুণ কৰিলে কিমান হ'ব তাৰ লগত এদিন দুই এটা পোন কৰিব লাগিব পাই পাই কেঞ্চেল গ'ল আৰ এটা আৰ এটা কেঞ্চেল গ'ল গতিকে আমি কি পালোঁ আৰ ইজুকুৱেল টু ফ'ৰ পালোঁ এইটো হ'লে হ'ল ব্যাসাৰ্ধ গতিকে ব্যাস কিমান হ'ব আৰ্থ হ'ব গতিকে অপশ্যন এই কাৰেক্ট এই পেপাৰখনত কুৱেশ্যনবোৰ একদম নতুন টাইপে আহিছে নহয় জানো আগৰ পেপাৰবোৰৰ লগত মানে মিলা নাই আৰু বেছিকেলি একদম কমন টাইপৰ যিবোৰ এম চি পি দেখি থকা তেনেকুৱা নহয় নিজে ক্ৰিয়েট কৰি দিছে এতিয়া নেক্সট কুৱেশ্যনটোত কৈছে ফ'ৰ্টি ফ'ৰ চেণ্টিমিটাৰ পৰিধিযুক্ত এটা বিত্তৰ এটা চুকৰ কালি কিমান হ'ব এতিয়া ব্যাসাৰ্ধ ছাপ'জ মই আৰ্ট বুলি ধৰিছোঁ ব্যাসাৰ্ধ আৰ্ট ধৰিলে পৰিধি কিমান হ'ব টুৱাইছ পাই আৰ এতিয়া প্ৰাইচ পাই আৰ ভেলু কিমান দিয়া হৈছে ফৰ্টি ফ'ৰ পইঠি যিহেতু ফৰ্টি ফ'ৰ দিয়া হৈছে আৰু ইয়াৰ পৰা যদি মই কেলকুলেট কৰোঁ পাই আৰৰ ভেল্যু কিমান হ'ব টুৱেণ্টি টু আৰু পাই জেগাত যদি মই টুৱেণ্টি টু বাই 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 বেভেন বঢ়াই দিওঁ ইন টু আৰ ইকুৱেল টু টুৱেণ্টি টু টুৱেণ্টি টু টুৱেণ্টি টু কটা গুচি গ'ল আৰৰ ভেলু তুমি চেভেন পাবা এইটো আৰৰ ভেলু আৰৰ ভেলু ছেভেন পোৱাৰ লগে লগে বিত্ত চুকৰ কালি মই সেইদিনাখন ইউটিউবত ভিডিঅ' আপলোড কৰিছোঁ বিত্ত সম্বন্ধীয় কালি তাত এককুৱেশ্যনটো ইনক্লুড কৰিছোঁ বৃত্ত চুকৰ কালি কিমান হয় পাই আৰ স্কোৱাৰ বাই ফ'ৰ হয় কাৰণ বৃত্ত চুক মানে কি এটা বৃত্তক যদি তুমি সমানে চাৰিটা ভাগ কৰা প্ৰত্যেকটো ভাগকৈ বৃত্ত চুক বুলি ক'ব গতিকে চাৰিটা ভাগ কৰিলে গোটেই বৃত্তটো কালি হয় পায় আৰু স্কোৱাৰ তাক চাৰিটা ভাগ কৰিলে কি হ'ব পায় স্কোৱাৰ বাই ফ'ৰ গতিকে ডেট মিনচ এইটোকে আমি এনেকুৱা লিখিব ওৱান বাই ফ'ৰ ইন টু পাই জেগাত টুৱেণ্টি টু বাই চেভেন আৰু জেগাত কিমান সাত সাত ইন্টু হাত গতিকে হাতৰ লগত এটা হাত কটা কাটি গুচি গ'ল এইটো দুইয়ে কাটিলোঁ ইয়াক কাটিলোঁ এঘাৰবাৰ গতিকে ই চেভেণ্টি ছেভেন বাই টু হ'ব ছেভেণ্টি চেভেন বাই টু এডুকেশ্যন এজ ইট ইজ মই ইনক্লুড কৰিছো মোৰ মনত পৰিছে এডুকুৱেশ্যন এজ ইট ইজ মই ইনক্লুড কৰিছোঁ চাগে আই থিংক অকণমান ডাটাটো চেঞ্জ হ'ব পাৰে কিন্তু এনেকুৱা ধৰণৰ ছেইম টু ছেইম মই ভিডিঅ'টোত ইনক্লুড কৰা হৈছিল অ'কে নেক্সট কুৱেশ্যনটোত কৈছে আঠ চেণ্টিমিটাৰ বাহুৰ বৰগ এটাৰ ভিতৰত অংকন কৰিব পৰা বিত্ত সবচাকালি কিমান এইটো ছেই টু চেম মই কুৱেশ্যন সেই ভিডিঅ'টোত ইনক্লুড কৰিছিলোঁ তোমালোকে মিছা কৈছোঁ যদি চাবা ইউটিউবত আই থিং ডাটা ক'ৰবাত চেঞ্জ হ'ব পাৰে আঠৰ জেগাত বেলেগো থাকিব পাৰে বৃত্ত সম্বন্ধীয় কালি বুলি মই এম চি কি ভিডিঅ' আপলোড কৰি থৈছোঁ ইউটিউবত তাত মই এইবোৰ কুৱেশ্যন ইনক্লুড কৰিছোঁ ওপৰটো তলতো অ'কে কি কৈছে আঠ চেণ্টিমিটাৰ বাহুৰ বৰ্গ এটাৰ ভিতৰত এটা বৰ্গ দিছে বৰ্গটো প্ৰতিডাল বাহুৰমান আঠ চেণ্টিমিটাৰ তাৰ ভিতৰত এটা বৃত্ত আঁকিছে এতিয়া বৃত্তটোৰ সৰ্বোচ্চ কালি কিমান হ'ব প্ৰথম কথা বৃত্তটো ব্যাস উলিয়াব পাৰিম বিয়াস কিমান হ'ব বাহু এডালৰ লগত সমান হ'ব ডেট মিনছ ডি ইমান কিমান হ'ব বাহুৰ দৈৰ্ঘ্য যিহেতু আঠ গতিকে ডি মানুহ আঠ হ'ব গতিকে ইয়াৰ পৰা ব্যাসাৰ্ধ যদি মই উলিয়াম ফ'ৰ পাম ব্যাসাধ ফ'ৰ হ'লে কালি কিমান হ'ব পাই আৰ স্কোৱাৰ পাই আৰ স্কোৱাৰ মানে প্ৰায় জেগাত টুৱেণ্টি টু পাই জেগা প্ৰায়টো প্ৰায়ভাগে ৰাখে আৰু আৰু জেগাত ফ'ৰ হ'ব গতিকে ফ'ৰ স্কোৱাৰ গতিকে এইটো হ'ব ছিক্সটিন পাই মই ইয়াতকৈ ধুনীয়াকৈ সেই ভিডিঅ'বোৰত বুজাইছোঁ তোমালোকে যদি কোনোবাই বুজি নাপায় সেই ভিডিঅ'কেইটা চাব পাৰা ঠিক আছে গতিকে ইয়াৰমান কিমান হ'ব ছিক্সটিন পাই চেণ্টিমিটাৰ স্কোৱাৰ অপশ্যন বি কাৰেক্ট নেক্সট কুৱেশ্যনটোত কৈছে প্ৰত্যেকৰে আয়টন ছিক্সটি ফ'ৰ ঘন চেণ্টিমিটাৰ বিশিষ্ট দুটা ঘনক মূৰে মূৰে সংযোগ কৰা হ'ল আয়তীয় ঘনকটোৰ পৃষ্ঠকালি কিমান হ'ব এনেকুৱা ধৰণৰ কুৱেশ্যন এইটো কিতাপতে আছে প্ৰত্যেকৰে আয়তন ছিক্সটি ফ'ৰ ঘন চেণ্টিমিটাৰ বিশিষ্ট দুটা ঘনক ঘনকা আয়তনৰ ফৰ্মুলা কি আছিলে এ কিউব য'ত এ বাহু বুজে ইকুৱেল টু ছিক্সটি ফ'ৰ ইয়াৰ পৰা মই এমান পাম এই মান পাম ফ'ৰ ফ'ৰ চেণ্টিমিটাৰ গতিকে বাহু দৈৰ্ঘ্য ফ'ৰ চেণ্টিমিটাৰ হ'লে ঘ বাহু দৈৰ্ঘ্য ফ'ৰ চেণ্টিমিটাৰ হ'লে ইয়াক দুটা ঘনক মিলাই পেলাই আই টি অ' ঘনক বনালে আই টি অ' ঘনকৰ হেৰিটো কিমান হ'ব দিশ কিমান হ'ব দিশ ফ'ৰ চেণ্টিমিটাৰ ছাপ'জ অষ্ট্ৰটো চাৰি চাৰি যোগ যোগ হৈ আঠ হৈ যাব আঠ চেণ্টিমিটাৰ আৰু হাইটটো তোমাৰ একে থাকিব চাৰি চেণ্টিমিটাৰ মানে এটা টাইজ ইফেক্টটো পৰিব বাকীকেইটা একেই থাকিব গতিকে টু ইন টু এল বি প্লাছ বি এচ প্লাছ এচ এল এই ফৰ্মুলাটো লগালে কি হ'ব টু ইন টু এল বি এল বি মানে চাৰি আঠ গুণ বত্ৰিছ প্লাছ বি এছ বি এছ মানে কিমান চাৰে আঠ চাৰিগুণ এগেইন বত্ৰিছ প্লাছ এ চেল এ চেল মানে ষোল্ল বত্ৰিছ বত্ৰিছ চৌষষ্ঠি চৌষষ্ঠিৰ লগত যদি ষোল্ল যোগ কৰোঁ দহ শূন্য কৰিলে সাত আঠ আশী এশ ষাঠি অপশ্যন ডি কাৰেক্ট নেক্সট কুৱেশ্যনটোত কোৱা হৈছে যদি এটা গোটা বস্তুৰ আকৃতি গোলকৰ পৰা লম্ব বৃত্তাকাৰ চুঙালৈ পৰিৱৰ্তন কৰা হয় তেন্তে চুঙাটো আয়তন কিমান হ'ব এটা গোটা বস্তুৰ আকৃতি গোলকৰ পৰা গোলকৰ পৰা লম্ব বৃত্তাকাৰ চুঙালৈ পৰিৱৰ্তন কৰিছে কিন্তু সিহঁতৰ আয়তনটো একে থাকিব ন গতিকে চু একে থাকিব কাৰণ চোৱা এইটো কুৱেশ্যন ডাইৰেক্ট তুমি একোৱেই কৰিব নালাগে যদি এটা গোটা বস্তুৰ আকৃতি গোলকৰ পৰা গোলক হৈ আছে গোটা বস্তুটো গোলক ঠিক আছে অ'কে আৰু ইয়াৰ পৰা বেচিকেলি তুমি কি বনাইছা চুঙা বনাইছা তেন্তে গোলকটো আয়তন আৰু চুঙাটো আয়তন সমান হ'ব মানে একেটা প্ৰায় বনোৱা হৈছে গতিকে একেই হ'ব অপশ্যন কোনটো কাৰ হ'ব অপশ্যন চি কাৰ নেক্সট কুৱেশ্যনটোত কোৱা হৈছে এটা ধাতবীয় গোলকৰ পৰা অৰ্ধগোলক গঢ় দিয়া হ'ল তেন্তে তলৰ কোনটো সত্য সিহঁতৰ ব্যাসাৰ্ধ একে থাকে একে থাকে সিহঁতৰ আয়তন একে থাকে অ'কে অপশ্যন অপশ্যন এইত কোৱা হৈছে কোৱা হৈছে সিহঁতৰ ব্যাসাৰ্ধ একে থাকে অপশ্যন বিত কোৱা হৈছে সিহঁতৰ আয়তন একে নাথাকে একে থাকে আয়তন একে নাথাকে কাৰণ আধা কৰি দিলে আয়তন কেনেকৈ একে থাকিব কমি গ'ল ন কিন্তু ব্যাসাৰ্য একে থাকে অপশ্যন এটো শুদ্ধ এতিয়া নেক্সট কোনটো কোনটো আমি ক'ব লাগে কোনটো শুদ্ধ আমি ক'ব লাগে কি কৈছে এটা ধাতৱীয় গোলকৰ পৰা এটা ধাতৱীয় গোলক আছে ছাপ'জ অ'কে অৰ্ধগোলক বনোৱা হ'ল অৰ্ধগোলক মানে যিহেতু বেলেগকৈ কৈ দিয়া নাই আমাৰ অৰ্ধগোলকটোৰ ব্যাসাধ্য চেঞ্জ কৰা হ'ল গতিকে আমি এজিউম কৰিব পাৰোঁ ব্যাসাধ্য সমানেই আছে চাপ'জ অৰ্ধ গোলকটো সমানে কাটি দিছে তেতিয়া অৰ্ধগোলক পাম তেতিয়া ব্যাসাধ্য একে থাকিব ইয়াতো তোমাক কুৱেশ্যনটো স্পেচিফাই কৰি ক'ব লাগিছিলে আৰু ভালকৈ ঠিক আছে কিন্তু আমি ধৰি ল'ব পাৰোঁ ব্যাসাধ্য একে থাকিব বাট আয়তন কমি যাব গতিকে অপশ্যন এইটো কাই বুলি ক'ব পাৰা নেক্সট কুৱেশ্যনটোত কৈছে বেচিকেলি এইটো এচাৰচন ৰিজনিং টাইপৰ কুৱেশ্যন হয় এচাৰচনটো দিয়া হৈছে যদি এটা বাৰম্বা এটা বিভাজনৰ মধ্যম আৰু বহুলুৱেণ্টি টুৱেণ্টি আৰু টুৱেলভ হয় তেন্তে মাধ্য কিমান হ'ব মাধ্য টুৱেণ্টি ফ'ৰ হ'ব অ'কে এইটো আমি চেক কৰি চাব লাগিব আমি জানো যে ঠাইছ মধ্যমা ইকুৱেল টু বহুলক প্লাছ টু মাধ্য বহুলক প্লাছ টু মাধ্য হয় তেনেকৈ হয়নে নহয় আমি চেক কৰি চাওঁ মধ্যমা দিয়া আছে থ্ৰী ইন টু মধ্যমা কিমান বুলি কৈছে মধ্যমা টুৱেণ্টি গতিকে টুৱেণ্টি বঢ়ালোঁ বহুলকৰ জেগাত কিমান বঢ়াম বাৰ অ'কে আৰু প্লাছ টু মাধ্য অ'কে এইটো হ'ব ছিক্সটি মাইনাছ টুৱেল্ভ ইকুৱেল টু টু মাধ্য় অ'কে এইটো হ'ব কিমান হ'ব ফিফটি ফৰ্টি এইট ফৰ্টি এইট ইকুৱেল টু টু মাধ্য় ডেট মিনছ মাধ্য ইকুৱেল টু কিমান মাধ্য ইকুৱেল টু টুৱেণ্টি ফ'ৰ মাধ্য কিমান পালা টুৱেণ্টি ফ'ৰ আৰু ইয়াত টুৱেণ্টি ফ'ৰ দিয়া আছে গতিকে এইটো নিশ্চয় নিশ্চয়ুক্তিটো সঁচা এইটো ষ্টেটমেণ্ট এইটো সঁচা কাৰণটো কৈছে মধ্যমাহ ইকুৱেল টু থ্ৰী বহুল' প্লাছ টু মাধ্য হয় বুলি কৈছে কিন্তু এইটো মিছা চোৱা এক্সুৱেলটো কি হয় এক্সোৱেল এইটোহে শুদ্ধ ঠাই মাধ্যম আজিকালি বহুলগ প্লাছ টু মাধ্যম তেন্তে আমি ক'ব পাৰিম এছাৰচনটো শুদ্ধ বাট ইয়াৰ ৰিজনটো ভুল গতিকে আমি কি ক'ব পাৰিম আমি ক'ব পাৰিম তেন্তে এ অশুদ্ধ কিন্তু আৰ অশুদ্ধ অপশ্যন চিকাৰ ঠিক আছে নেক্সট কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনযোৰ এটা ঘটনা সম্ভাৱিত হ'ব নোৱাৰে তলৰ কোনযোৰ এটা ঘটনা সম্ভাৱিত হ'ব নোৱাৰে অপশ্যন তলত কোনচু এটা ঘটনাৰ সম্ভাৱিতা হ'ব নোৱাৰে অপশ্যন চি কাৰণ ইয়াত ঋণাত্মক আছে চোৱা কোনো এটা ঘটনাৰ সম্ভাৱিতা কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে তোমালোকে এইটো যদিওবা ভাবিছা পোন্ধৰ পাৰ্চেণ্ট এইটো একতকৈ ডাঙৰ বুলি ভাবিছা এইটো পাৰ্চেণ্টেজত দিয়া আছে যেতিয়া তুমি লিখিবা এইটো একতকৈ হৈয়ে ওলাব ফিফটিন বাই হাণ্ড্ৰেড জিৰ' পইণ্ট ওৱান ফাইভ একতকৈ হৈয়ে ওলাব সম্ভাৱিত সম্ভাৱিত শূন্য আৰু একৰ মাজত থাকিব লাগে ইনক্লুডিং জিৰ' এন ওৱান বাট কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে গতিকে অপশ্যন চি কাৰে হ'ব নেক্সট কুৱেশ্যনটোত কোৱা হৈছে যদি এটা ঘটনা ইৰ সম্ভাৱিতা জিৰ' পইণ্ট জিৰ' ফাইভ হয় তেন্তে ঘটনাটো নোহোৱাৰ সম্ভাৱিতা কিমান হ'ব ওৱান মাইনাছ জিৰ' পইণ্ট জিৰ' ফাইভ ডেট মিনছ জিৰ' পইণ্ট নাইন ফাইভ অপশ্যন ডি কাৰেক নেক্সট কুৱেশ্যনটোত কোৱা হৈছে ভালদৰে মিহলোৱা ফিফটি টু এটা কাৰ্ড থকা এযোৰ তাজপাটৰ পৰা এটা কাঠ টানি অনা হ'ল এটা ৰঙা ৰঙৰ ৰজা পোৱা ৰঙা ৰঙৰ ৰজা দুটা থাকে গতিকে টু ডিভাইডেড বাই ট'টেল কাট কিমানখন হৈছে ফিফটি টু গতিকে টু বাই ফিফটি টু অৰ্থাৎ ওৱান বাই টুৱেণ্টি ছিক্স গতিকে একটো কাৰ লগত মিলিব তিনিৰ লগত মিলিব এটা স্কাৰ্পন পোৱা স্কাৰণনৰ পাট তেৰখিলা থাকে ঠিক আছে স্কাাপনৰ পাত কেইখিলা থাকে তেৰখিলা ডিভাইডেড বাই ফিফটি টু এতিয়া এইটো কটাকটিটি কৰিলে ওৱান বাই ফ'ৰ হ'ব গতিকে দুইটো কাৰ লগত মিলিব চাৰি লগত একটো কাৰ লগত মিলিছে তিনিৰ লগত দুইটো কাৰ লগত মিলিব গৈছোঁ চাৰিৰ লগত ঠিক একেদৰে ৰোহিটনৰ গোলাম ৰোহিতনৰ গোলাম এটাই থাকে গতিকে তলত পাৰ্ট পাট কেইখন আছে বাৱন্নখন গতিকে ওৱান বাই ফিফটি টু হ'ব গতিকে তিনিটো একৰ লগত মিলিব অভিয়াছলি চাৰিটো এটা মুখ কাঠ পোৱাৰ সম্ভাৱিত কিমান হ'ব মুখ কাঠ ট'টেল বাৰখন থাকে বাৰ ডিভাইডেড বাই টোটেলখন ট'টেল কাট বাৰখন থাকে কটাকতি কৰিলে এইটো ওৱান বাই ফ'ৰ আহিব এটা মুখ কাট পোৱাৰ ওৱান বাই ফ'ৰ নাহে কেনেকৈ ওৱান বাই ফ'ৰ আহিব কটাকটি কৰিলে এইটো থ্ৰী বাই থাৰ্টিন আহিব গতিকে এইটো এইটো চাৰিটো চাৰিটো তোমাৰ দুই লগত মিলিব গতিকে এক টো তিনিৰ লগত মিলিছে এক টো তিনি লগত মিলিছে দুইটো চাৰি লগত মিলিছে তিনিটো একৰ লগত মিলিছে চাৰিটো দুই লগত মিলিছে অপচন ডি কাৰেক অপশ্যন কোনটো কাৰেক অপশ্যন ডি নেক্সট কুৱেশ্যনটোত কোৱা হৈছে এডাল ৰেখাখণ্ড এ বিক থিজটো টো অনুপাতত ভাগ কৰোঁতে পোৱা অংকনৰ পৰ্যায়বোৰ এনেধৰণৰ এ বি ৰ লগত এটা সূক্ষ্মকুণ হোৱাকৈ যিকোনো ৰশ্মি এ এক্স আঁকা বি এ ফাইভ সংযোগ কৰা বিন্দুটোৰ মাজে এ ফাইভে সমান্তৰালকৈ টনাকৈ এডাল ৰেখা আঁকা অ'কে নেক্সট মানে কোনটো পইণ্টৰ পিছত কোনটো পইণ্ট হ'ব সুধিছে আমি প্ৰথমতে এ বি লগত সূক্ষ্মকুণ হোৱাকৈ প্ৰথম এ বিৰেখাডাল আঁকি ল'ম এ বি এষা এটা আঁকি লোৱাৰ পিছত এ বি লগত সুখমুখুন হোৱাকৈ প্ৰথমে এ এক্স আঁকিম গতিকে প্ৰথমে এইটো ষ্টেটমেণ্ট আহিব এইটো ষ্টেপ ওৱান এক টু ষ্টেপ ওৱান নেক্সট কি হ'ব সেই বি এক্স বি এক্স নহয় এ এক্স কনচিডাৰ কৰিছে সেই এক্সত তুমি মানে বিন্দু কনচিডাৰ কৰিব লাগিব এ এক্সৰ ওপৰত পাঁচটা বিন্দু ল'ব লাগিব চাৰি টু ষ্টেপ টু চাৰি টু ষ্টেপ টু গতিকে এইটো ওলালে এক টু ষ্টেপ ওৱান চাৰি টু ষ্টেপ টু গতিকে অপশ্যন বিটাই হ'ব বাকীকেইটা নিমিলেও গম পাইছা আৰু এক টু ষ্টেট ওৱান চাৰি টু ষ্টেট ষ্টেট ষ্টেপ টু গতিকে অপশ্যন বি টো গাই খাব তলৰ তালিকাখন মিলোৱা এটা বহুপথ দিয়া আছে এই বহুপথটো কি হয় ৰৌী বহুপথ এইটো আছেনে উৰুক্ষী বহুপত আছে এক টো কাৰ লগত মিলিব চাৰি লগত এইটো দুইটো কাৰ লগত মিলিব এইটো দি ঘাট বহুপথ হয় দুই টো তিনিৰ লগত মিলিব নেক্সট তিনিটো কাৰ লগত মিলিব তিনিটো কাৰ লগত মিলিব তিনিটো তিঘাট বহুপথ হয় এইটো দুই লগত মিলিব অঁ চাৰি টু একৰ লগত মিলিব এইটো চাওঁ ক'ত ক'ত মিলিছে এক টু চাৰি লগত দুই টু তিনি লগত তিনি টু দুই লগত চাৰি টু একৰ লগত অ'কে অপশ্যন চি কাৰেক্ট আই থিংক আজি এই পেপাৰখনত যিখিনি কুৱেশ্যন আছিলে এম চি ইউ কুৱেশ্যন সেইখিনি বুজি পালা নতুন টাইপৰ কুৱেশ্যন আছিলে আশা কৰিছোঁ বুজি পাইছা আৰু যদি কিবা কনফিউজন থাকে তোমালোকে কমেণ্ট ছেকশ্যনত সুধিব পাৰা আৰু বাকী পেপাৰখন মই দেখাই দিছোঁ বাকী ইয়াতো কিছুমান নতুন টাইপৰ কুৱেশ্যন আছে যিখিনি কুৱেশ্যন মই তোমালোকৰ লক্ষ্য চিৰিজত মানে কভাৰ কৰিম মই যিহেতু ইউটিউবত এটা চিৰিজ ষ্টাৰ্ট কৰিছোঁ য'ত আমি ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰোঁ আগন্তুক পৰীক্ষাৰ বাবে হাইস্কুল সেকেণ্ডৰ পৰীক্ষাৰ বাবে তাত মই ইয়াৰ পৰা ভাল ভাল কুৱেশ্যনবোৰ ইনক্লুড কৰিবলৈ চেষ্টা কৰিম তোমালোকে যদি পেপাৰখন ডাউনলোড কৰিব বিচাৰি এই ভিডিঅ'টো তলত ডেছক্ৰিপশ্যনত যাবা তাত এটা পি ডি এফ লিংক পাবা সেই তোমালোকে পেপাৰখন ডাউনলোড কৰি ল'ব পাৰা আৰু তোমালোকৰ ডিষ্ট্ৰিকটো যদি পি টি এছ পৰীক্ষা সম্পূৰ্ণ হৈ যায় তেন্তে আমালৈ গণিত বিজ্ঞানৰ প্ৰশ্নপাত দুখন প্ৰেৰণ কৰিব আমাৰ হোৱাটছআপ নম্বৰটো হৈছে ডাবোল এইট ডাবল ওৱান জিৰ' ছিক্স নাইন এইট ওৱান থ্ৰী তোমালোকে আজি এই ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ